Hello everyone, welcome to another session on Science and Technology. আজি আমাৰ Science and Technology last class আমি কৰিব গৈ আছো অলৰেডি আমি Science and Technology বহুত গিটা aspects অলৰেডি কভাৰ কৰিছো starting with the space sector, defense sector, IT sector, electronic sector, nano technology ওপৰত আমি কথা পাতিছো আমি robotics ওপৰত কথা পাতিছো হলে নহয় তো আজি আমি Science and Technology আৰু এটা important part that is renewable energy ঠিক আছে বহুত important energy কথা जो আমি আগতে পাতিছো আজি আৰু অলপ পাতিম renewable sectors of energy কি আছে কি possible options আমাৰ কাৰণে আছে আমাৰ গভৰ্নমেন্ট খনে কি initiatives লৈ আছে renewable energy কাৰণে সেইখিনি কথা অলপমান পাতিম and তাৰ লগতে আমি এটো পাতিম কি ancient Indian science and technology বা Indian contribution to science and technology এতিয়া যদি আমি modern worldত চাব যাও ইন্ডিয়া অলৰেডি বহুতখিনি contribute কৰিছে to science and technology really আমি কৰি আছো but we have to look at it from an ancient perspective কি ancient India science and technology কিমানখিনি contribute কৰিছিল তো we will start a class অলপমান মানুহ join হৈ লওক good evening everyone hello good evening Okay, so starting of the class since আজি আমি অলপমান ancient Indian science and technology কথা পাতিম এটো অলপমান আমি হিষ্ট্ৰি টু যাম আজি ঠিক আছে তো I would like to ask everyone here কি তোমালোকে মোক চাটৰ আজি কোৱাচোন কি how much do you know about the ancient history of India so আমি ancient history already কৰিছো হলে ন আমি সকলো ancient history already কৰি আহিছো ancient history class কৰি আহিছো কিন্তু আমি ancient history বহুত এটা limited perspective দি প্লাই পঢ়ো হয়নে আমি জানিছিলো কি গুপ্তা পিৰিয়ড যোনটো আমাৰ গুপ্তা পিৰিয়ড আছিল গুপ্তা পিৰিয়ডৰ পৰা ইন্ডিয়াত সায়েন্স এণ্ড টেকনলজি বহুতখিনি বাহি গৈছে so that is going to be our main focus of talking today ঠিক আছে আমি হেতুৰ ওপৰতে আজি বহুতখিনি ডিসকাশনস কৰিম renewable energy is a very small part ঠিক আছে because আমি আগতেও ডিসকাস কৰিছো renewable energy কথা নিউক্লিয়াৰ এনাৰ্জি কথা আমি পাতিছো আমি যোনটো আমি কৈছো কি we can use it as a future energy source ঠিক আছে তো আমি অলৰেডি এবলা কথা অলপমান পাতিছো but we will be talking a little bit about the ancient Indian science and technology ঠিক আছে তো যোনটো গুপ্তা পিৰিয়ড আছিল গুপ্তা rulers আছিল আমি জানো কি গুপ্তা rulers বিলাকৰ টাইমৰ পৰা ইন্ডিয়াত সায়েন্স এণ্ড টেকনলজিৰ এটা ৱেভ আহিছে এটা কিয় হৈছিল এটো অলৰেডি মই তোমালোকক পঢ়াইছো কি গুপ্তা পিৰিয়ডত কি হৈছিল ডকুমেন্টেশন অফ দি এনশিয়েন্ট ৰেকৰ্ডছ এনশিয়েন্ট নলেজ এনশিয়েন্ট ইণ্ডিয়ান নলেজ যোনবিলাক আমাৰ বেদাস আছিল উপনিষদ আছিল ধৰ্মশাস্ত্ৰস ধৰ্মসূত্ৰস they were all written down during the Gupta period কোডিফাই কৰা গৈছিল during the Gupta period ঠিক আছে তো তাৰ পিছত নরমাল মানুহ বা কমন মানুহে they became more literate because এই কিতাপ বিলাক পঢ়িলে because written format আহি গল ন এতিয়া তো মানুহে কিতাপ পঢ়িলে কিতাপ পঢ়ি কিদি আৰু knowledgeable হল and science and technology এটা বহুত ডাঙৰ ৱেভ আহিছিল এখিনি আমাৰ ইণ্ডিয়া সেইকাৰণে আমি গোল্ডেন পিৰিয়ড বুলি কওঁ we already have discussed this ঠিক আছে কিন্তু তোমালোকে ইন্ডিভিজুয়ালি জানা নে নাজানা কি ইন্ডিয়া কি কন্ট্রিবিউট কৰিছে টু সায়েন্স এণ্ড টেকনলজি I want to know from your opinion কি তোমালোকে কিমান জানা আমি তো কথা পাতিমে আজি I want to know your opinion as well ঠিক আছে তোমালোকে অলপমান যিমান গিজে চাই আছে বেছি মানুহ ইতলৈকে আমাৰ জয়েন কৰা নাই বাৰু লাহে লাহে বাহিব বাট তোমালোকে যিমানে চাই আছে ঠিক আছে প্ৰীতমে চাই আছে সুন্তি পুত্ৰ তপনে চাই আছে তোমালোকে মোক অলপমান কোৱাচোন কি কিমান তোমালোকে জানা about the ancient Indian science and technology part কি ইন্ডিয়াই সায়েন্স এণ্ড টেকনলজিত কি বস্তু কন্ট্রিবিউট কৰিছে ইজ ভেৰি ইন্টাৰেষ্টিং কিয় কাৰণে বিকজ ইতিয়া যোনবিলাক আমাৰ কোৱেশ্চন প্যাটাৰ্নছ আমি মই কিয় সুধি আছো এটা তোমালোকৰ এক্সামৰ লগত কেনেকৈ ৰেলেভেন্ট হয় মই অলপমান বুজাই দিছো ঠিক আছে যদি আমি অলপমান লাষ্ট 2-3 ইয়াৰ্ছৰ PYQs অলপমান খুচৰো আমি এটা বস্তু গম পাও কি ইনক্ৰিজিংলি APSC হওক বা UPSC হওক দে আৰ গেটিং মোৰ এণ্ড মোৰ ইণ্টাৰেষ্টেড ইন দ্য ভেদিক পিৰিয়ড ইন দ্য এনশিয়েন্ট হিষ্ট্ৰী অফ ইণ্ডিয়া কি ইণ্ডিয়াৰ এটা পইণ্টত ইণ্ডিয়া কেনেকুৱা আছিলে ঠিক আছে ইন্ডিয়া এটা পইণ্টত কেনেকুৱা আছিল কিমান ধনী আছিল কিমান পাৱাৰফুল আছিল কেনেকুৱা আছিল ইন্ডিয়া এটা সময় তো হেতু বস্তু আমি কৰিব কাৰণে বা আনিব কাৰণে বহুত চাই আছো তাৰ লগতে আমি আৰু এটা বস্তু ওপৰত ফোকাস কৰি আছো হেতু হল ৰিমুভ দ্য কলোনিয়েল লেগেসি ফ্ৰম ইন্ডিয়া ঠিক আছে কলোনিয়েল ৱে অফ এডুকেশ্যন colonial way of mindset colonial way of thinking হেবিলাক আমি অলপমান গুছাব চাই আছো ইটস a big step হেকাৰণে আমি অলপমান এটো জানিব লাগিব কি ইণ্ডিয়াৰ সায়েন্স এণ্ড টেকনলজি কন্ট্ৰিবিউশন কি হয় এটা এটো কিয় ইম্পৰ্টেন্ট হয় বিকজ ওয়েস্টে আমাক সদায় এনেকৈ দেখায় কি বেছিভাগ সায়েন্স এণ্ড টেকনলজি সদায় ওয়েষ্টত ডেভেলপ হৈছে ফৰ এক্সাম্পল আজিৰ দিনতো যিমানবোৰ পায়োনিয়াৰিং টেকনলজি আহি আছে বা গ্ৰাউণ্ড ব্ৰেকিং টেকনলজি আহি আছে সববোৰ ওয়েষ্টৰ পৰা আহি আছে ঠিক আছে এটা তাতে এটা ফ্যাক্ট আছে কি বহুত ইণ্ডিয়াৰ মানুহে তাতে গৈ পেলাই কাম কৰি আছে এণ্ড দে আৰ ৱৰ্কিং ইন দোজ প্ৰজেক্টছ এণ্ড এভৰিথিং সেইটো পিছৰ কথা বাৰু ঠিক আছে সেইটো আমাৰে প্ৰব্লেম কি আমাৰ পৰা ইয়াৰ পৰা ব্ৰেইন ড্ৰেইন হৈ আছে কিন্তু সিহঁতি কেতিয়াও নেদেখায় কি ইহঁতৰ এই যোনবিলাক টেকনলজি আজি সিহঁতৰ ওচৰত আছে সিহঁতি ইনস্পায়াৰ ক'ৰ পৰা হৈছিলে ঠিক আছে সিহঁতি প্ৰথম ষ্টাৰ্ট ক'ৰ পৰা কৰিছিলে এইবিলাক বস্তু ঠিক আছে তো উইল বি টকিং আ লিটল বিট এবাউট দ্যাট ঠিক আছে তো এই আমেৰিকা যোনখন আজিকালি টেকনলজিক্যালি সবতছে বেছি এডভান্স বুলি কোৱা হয় এটা চাইনা উঠি আহিছে ঠিক আছে তো কি পইণ্টৰ পৰা ষ্টাৰ্ট হৈছিল সেই বস্তুটো উইল টক এবাউট দ্যাট অলসো কি কোনটো ফ্যাক্টৰৰ পৰা সেইখিনি ষ্টাৰ্ট হৈছিল সিহঁতি ইনস্পিৰেশ্যন কোনটো জেগাৰ পৰা পাইছিলে ইনস্পিৰেশ্যন পাই পেলাই কেনেকৈ ষ্টাৰ্ট কৰিছিল কি কৰিছিল সেইখিনি ওপৰত আমি অলপমান কথা পাতিম ঠিক আছে কি ক'ৰ পৰা ইনস্পিৰেশ্যন পালে আজি সিহঁতি ইমান টেকনলজিক্যাল এডভান্স হয় কিন্তু এটা পইণ্টত সিহঁতি আছিল কেনেকৈ সেইটো ওপৰত আজি অলপমান আমি কথা পাতিম ওকে কোনবা চাটত দিছে নেকি কিবা ওকে নাই দিয়া ওকে এনিৱেজ
তো প্ৰথম আমি অলপমান ৰিনিউৱেবল এনাৰ্জিৰ কথা পাতিলোঁ এতিয়া ইণ্ডিয়াত যদি মই ৰিনিউৱেবল এনাৰ্জিৰ কথা পাতোঁ ন দেয়াৰ আৰ অনলি আ ফিউ চেক্টৰ্ছ তোমালোকে এই যোনটো আমাৰ PIB যোনটো আমাৰ পাব্লিক প্ৰেছ ইনফৰমেশ্যন ব্যুৰ আছে তাৰ পৰা এটা তোমালোকে এটা ষ্টেটিষ্টিক্স চাব পাৰা কি আমি ইণ্ডিয়াত কিমানখিনি কেপাচিটি আমাৰ ৰিনিউৱেবল এনাৰ্জিৰ আছে তো তোমালোকে ভালকৈ যদি চোৱা কি ছ'লাৰ পাৱাৰ কণ্ট্ৰিবিউটছ টু 45.1% অফ আৱাৰ ৰিনিউৱেবল এনাৰ্জি মানে তোমালোকে অলৰেডি জানা যোনটো এনাৰ্জি কেতিয়াও এক্সষ্ট নহয় এতিয়া ফসিল ফুয়েলছ কি হয় নন ৰিনিউৱেবল এনাৰ্জি সোৰ্স মানে কি সেইটো এক্সষ্ট হৈ যাব এটা পইণ্টৰ পিছত গৈ পেলাই বুজি পালা কিন্তু ৰিনিউৱেবল এনাৰ্জি সোৰ্সবিলাক সেইটো কেতিয়াও এক্সষ্ট নহয় উই কেন ইউজ ইট ইনফাইনাইটলি ঠিক আছে তো আমি এনেকুৱা ৰিনিউৱেবল এনাৰ্জি সোৰ্স বিচাৰিব লাগিব দ্যাটছ ভেৰি ইম্পেৰেটিভ ফৰ আছ অ'কে নাও য়েছ তো তোমালোকে যদি ইয়াৰ ভালকৈ ফ'কাছ কৰা সবতছে বেছি আমি দুটা বস্তুত ফ'কাছ কৰোঁ দ্যাট ইজ হাইড্ৰ' পাৱাৰ এণ্ড ছ'লাৰ পাৱাৰ ঠিক আছে ছ'লাৰ এনাৰ্জি এণ্ড হাইড্ৰ' এনাৰ্জি ৰিনিউৱেবল ফৰ্ম অফ এনাৰ্জিৰ ভিতৰত ঠিক আছে হাইড্ৰ' পাৱাৰ মানে কি আমি ডেম বনাওঁ ডেমছ আৰ আৱাৰ হাইড্ৰ' পাৱাৰ ঠিক আছে ডেম বনাই পেলাই আমি ইলেক্ট্ৰিচিটি জেনেৰেট কৰোঁ ছ'লাৰ পাৱাৰ আজিকালি জানাই কি আমাৰ হৰ ঘৰ বিজুলী সেইবিলাক যোনবিলাক যোজনা আমাৰ চলি আছে ঠিক আছে তো তাৰ আণ্ডাৰত আমি ছ'লাৰ পাৱাৰ জেনেৰেট কৰিব চাই আছোঁ আজিকালি দিনত বহুত গভৰ্ণমেণ্টৰ স্কিমছ আছে আমি কথা পাতিম গভৰ্ণমেণ্ট স্কিমছৰ কথা ঠিক আছে দেন আৰু এটা বস্তু ইণ্ডিয়াত আছে দেট ইজ উইণ্ড পাৱাৰ ঠিক আছে 23.5% তাৰ লগতে বায়' পাৱাৰ বায়' এনাৰ্জি বায়' ৰিনিউৱেবল এনাৰ্জি আমি সেইটো ইউজ কৰোঁ অলপ ঠিক আছে জিঅ' থাৰ্মেল এনাৰ্জি ইয়াৰ বহুতখিনি বস্তু আহি যায় ইয়াৰ আণ্ডাৰত এণ্ড অলপমান স্মল হাইড্ৰ' পাৱাৰ যোনবিলাক সৰু সুৰা ডেমবিলাক আমাৰ আছে তো যদি আমি ইণ্ডিয়াত চাওঁ ন ইণ্ডিয়াত এতিয়ালৈকে তোমালোকে নিউক্লিয়াৰ এনাৰ্জিৰ কথা এতিয়ালৈকে দেখা নাই দেখিছানে মই কালিয়ে কৈছিলোঁ কি ইণ্ডিয়াত এতিয়াও এই নিউক্লিয়াৰ এনাৰ্জিটো এডপ্ট কৰিবৰ কাৰণে এতিয়াও আমাৰ বহুতখিনি কাম বাকী আছে ঠিক আছে কিয় বাকী আছে অলৰেডি কালি আমি ডিছকাছ কৰিছিলোঁ কি ইণ্ডিয়াৰ ওচৰত ইউৰেনিয়াম ৰিজাৰ্ভছ কম আছে বুজি পালা তো উই নিড টু বি পাৰ্ট অফ দি NSG কালি আমি অলৰেডি কথা পাতিছিলোঁ নিউক্লিয়াৰ ছাপ্লাই গ্ৰুপ তেতিয়া আমি ইউৰেনিয়াম একুৱায়াৰ কৰিব পাৰিম ফ্ৰম আদাৰ কাণ্ট্ৰিজ তেতিয়াহে আমি অলপমান নিজকে কি কৰিব পাৰিম নিজকে আমাৰ এই নিউক্লিয়াৰ পাৱাৰ কেপাচিটিটো আমি ডেভেলপ কৰিবৰ কাৰণে অলপমান পাৰিম অ'কে নাও মুভিং অন ৰিনিউৱেবল এনাৰ্জিত আৰু এটা বস্তু এতিয়া ইম্পৰ্টেণ্ট হয় কি লিডিং ষ্টেটছ কোনকেইখন হয় ৰিনিউৱেবল এনাৰ্জি কেপাচিটি লৈ পেলাই ঠিক আছে এইটো নীতি আয়োগে এই বস্তুটোৰ ওপৰত বহুত এক্সটেনচিভলি পাব্লিছ কৰে তোমালোকে অলপমান চাব লাগিব কি এইবিলাক কুৱেশ্যন ফেক্চুৱেল কুৱেশ্যন হয় কিন্তু এটা বস্তু মন কৰিবা এই ফেক্টছবিলাক চেঞ্জ হৈ থাকে দেই দে চেঞ্জ ভেৰি ৰেপিডলি তো তোমালোকে একদম এতিয়া এইখিনি আছে নেক্সট মাহত বদলি যাব ফেব্ৰুৱাৰী মাহত আকৌ নতুন আহি যাব কোনোবা তো তোমালোকে এই ষ্টেটিষ্টিক্সত নাযাবা বাট এনেই ৰাফলি ছেইম ষ্টেট যিখন ওপৰতল হৈ থাকে বাট এনেই তোমালোকক এক্সাম্পলৰ কাৰণে মই দেখাই দিছোঁ ৰাজস্থান চবতছে বেছি তোমালোকে চোৱা 29.98 গিগাৱাট গুজৰাট তামিলনাডু এণ্ড কৰ্ণাটকা স্পেচিফিকেলি ইণ্ডিয়াৰ যোনটো ৱেষ্টাৰ্ণ কোষ্টে মানে এইখন ইণ্ডিয়াখন যদি মই আকৌ ইয়াতে ইণ্ডিয়াৰ যোনটো ৱেষ্টাৰ্ণ কোষ্টত যোনবিলাক কাণ্ট্ৰিজ আছে ন সেইবিলাক কাণ্ট্ৰিজে বেছি ভাল পাৰফৰ্ম কৰে কম্পেয়াৰ্ড টু দ্য ইষ্টাৰ্ণ কাণ্ট্ৰিজ ঠিক আছে এতিয়া এই ৰাজস্থান এইফালে ৰাজস্থান আছে দেন উই হেভ গুজৰাট এইফালে গুজৰাট তামিলনাডু তলৰ ফালে এইফালে আছে তামিলনাডু এণ্ড ইয়াতে আছে কৰ্ণাটকা ঠিক আছে এইকেইখন ষ্টেটছে বেছি ভাল পাৰফৰ্ম কৰে কম্পেয়াৰ্ড টু দি আদাৰ কাণ্ট্ৰি মহাৰাষ্ট্ৰ মাজে মাজে অলপমান ভাল পাৰফৰ্ম কৰে ঠিক আছে তো এইকেইখন ষ্টেটছে ভাল পাৰফৰ্ম কৰে এই ষ্টেটিষ্টিক্সটো বদলি যায় মই আগতে কৈছোঁ বাট এই ষ্টেটিষ্টিক্সটো ইম্পৰ্টেণ্ট হয় বিকজ ইয়াৰ পৰা কুৱেশ্যন আহে ডিৰেক্ট কুৱেশ্যন আহে তো সেইকাৰণে মই আগতে কৈ দিছোঁ ক্লিয়াৰ কৰি দিছোঁ আই হোপ তোমালোকে পঢ়িব জানিবা কেনেকৈ পঢ়িব লাগে অ'কে গেলেক্সি মানে কি হঠাৎ গেলেক্সি বুলি দিলা যে Okay, what do you mean by galaxy? But anyways, let me know কি ক'লা galaxy কথা but okay, anyways now আমি গভৰ্ণমেণ্ট ইনিচিয়েটিভবিলাকৰ কথা অলপমান পাতোঁ কি গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে এতিয়া এইবিলাক যোনবিলাক স্কিম হয় ন গভৰ্ণমেণ্টৰ এইবিলাক নতুন স্কিম আহিয়ে থাকে তো এনেকুৱা এগাল স্কিম আছে গভৰ্ণমেণ্টৰ এতিয়া তোমালোকে কোনটো পঢ়িবা কোনটো তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় মন কৰিবা ভেৰি ইম্পৰ্টেণ্ট মই তোমালোকে এটা টিপছ এণ্ড ট্ৰিক্স দি আছোঁ কেনেকৈ গভৰ্ণমেণ্ট স্কিমছবিলাক তোমালোকে পঢ়িব লাগে দুটা বস্তু তোমালোকে জানিব লাগিব কোনটো গভৰ্ণমেণ্ট স্কিম নিউজত আহিব সেইটো জানাৰ এটা বেষ্ট উপায় আছে লুক এট দ্য বাজেট ঠিক আছে লুক এট দ্য বাজেট এতিয়া আমাৰ এখন চেণ্ট্ৰেল বাজেট থাকে এখন ষ্টেট বাজেট থাকে দুখন বেলেগ বাজেট থাকে চেণ্ট্ৰেল বাজেটখন আজি ওলাইছে স্পেচিফিকেলি আজি ওলাইছে ঠিক আছে আমাৰ বাজেটখন আজি তোমালোকে বাজেটখন ভালকৈ পঢ়িবা এতিয়া বাজেটবিলাকত যোনবিলাক স্কিম মেনশ্যন থাকে ন সেই স্কিমবিলাক তোমালোকৰ আহিব দেট ইজ ন' হেৰি সেই স্কিমটোৰ কথা সোধাৰ প্ৰবেবিলিটি 90%তকৈ বেছি থাকে বুজি পালা যোনটো স্কিম বাজেটত আছে বুজি পালা তো যোনটো স্কিমে বাজেটত থাকক তোমালোকে সেই স্কিমটো উঠাই পেলাই পঢ়ি লোৱা এতিয়া স্কিমটোৰ বিষয়ত তোমালোকে কি পঢ়িবা প্ৰথম পঢ়িবা দ্য অবজেক্টিভ অফ দ্য স্কিম অবজেক্টিভ স্কিমটোৱে কি কৰিব বিচাৰিছে দেন ছেকেণ্ড তোমালোকে পঢ়িবা ফাণ্ডিং অফ দ্য স্কিম কি স্কিমটো কোনে ফাণ্ড কৰি আছে ঠিক আছে এণ্ড থাৰ্ড তোমালোকে এটা ইম্পৰ্টেণ্ট পাৰ্ট পঢ়িবা ইমপ্লিমেণ্টেশ্যন অফ দ্য স্কিম এই তিনিটা পেৰামিটাৰ্ছ তোমালোকে মনত ৰাখিব লাগিব ঠিক আছে এই তিনিটা তোমালোকে ফিংগাৰ টিপছত মনত ৰাখিবা ঠিক আছে ৰুল অফ থাম্ব বুলি তোমালোকে মনত ৰাখিবা কি যেতিয়া এটা স্কিম আহিব কোনটো স্কিম কেনেকৈ ইম্পৰ্টেণ্ট তোমালোকে কেনেকৈ জানিবা প্ৰথম বাজেটত আছেনে নাই তো এইবাৰ যোনখন বাজেট আহিব 2025 আজি যোনখন ওলাইছে সেই বাজেটখন ভালকৈ ডিটেইলত পঢ়া এতিয়া আমি আজি কথা নাপাতো এতিয়া বাজেটৰ কথা বাট বাজেট 2025 ষ্টেটখনো পঢ়া
ষ্টেটখনো পঢ়া এণ্ড চেণ্ট্ৰেলখনো পঢ়া, দুইখনে পঢ়া, দুইখন পঢ়ি পেলাই তোমালোকে চোৱা কি কোনবিলাক স্কিমছ নিউজত আছে। দ্য মোমেণ্ট তোমালোকে গম পালা কি এইকেইটা স্কিম নিউজত আছে, সেইটোৰ তিনিটা বস্তু তোমালোকে পঢ়িব লাগিব। ফাৰ্ষ্ট অবজেক্টিভ অফ দ্য স্কিম, স্কিমটো কিয় অনা গৈছে, টাৰ্গেট অডিয়েন্সটো কি, অবজেক্টিভ বা টাৰ্গেট গ্ৰুপ, টাৰ্গেট গ্ৰুপ বুলি ক'ব পাৰে, কাক টাৰ্গেট কৰিছে, টাৰ্গেট গ্ৰুপ, কাক টাৰ্গেট কৰা গৈছে সেই স্কিমটোৰ পৰা। ছেকেণ্ড ফাণ্ডিং, সেই স্কিমটোক ফাণ্ড কোনে কৰিব, এতিয়া বহুত থাকে চেণ্টাৰ স্পনচাৰ্ড, চেণ্ট্ৰেলি স্পনচাৰ্ড স্কিম, চেণ্ট্ৰেল ছেক্টৰ স্কিম, এইবিলাক তোমালোকে বুজিব লাগিব কি হয়, বুজি পালা। চেণ্ট্ৰেলি স্পনচাৰ্ড মানে চেণ্টাৰে অলপমান পইচা দিব, ষ্টেটে অলপমান পইচা দিব। চেণ্ট্ৰেল ছেক্টৰ মানে চেণ্ট্ৰেলে গোটেই পইচা দিব, বুজি পালা। সেনেকুৱা ধৰণৰ বস্তুবিলাক তোমালোকে জানিব লাগিব স্কিমবিলাকত। মই তোমালোকক জাষ্ট শিকাই আছোঁ পঢ়িব কেনেকৈ লাগে, কি পঢ়িব লাগে তোমালোকে নিজে পঢ়ি ল'ব, মই আগতেও কৈছোঁ, ঠিক আছে। মাই অবজেক্টিভ হিয়াৰ ইজ টু টিচ ইউ হাউ টু ষ্টাডি ৰাডাৰ দেন হোৱাট টু ষ্টাডি, এজ চিম্পল এজ দেট, ঠিক আছে। এণ্ড দেন তোমালোকে পঢ়িবা ইমপ্লিমেণ্টেশ্যন, কি স্কিমটো কেনেকৈ ইমপ্লিমেণ্ট কৰা হ'ব, ফেজ ৱাইজ ইমপ্লিমেণ্ট কৰা হ'ব। এতিয়া বেছিভাগ স্কিম ফেজ ৱাইজ ইমপ্লিমেণ্ট কৰা হয়, ফেজ 1, ফেজ 2, ফেজ 3, বেছিভাগ স্কিম ফেজ ৱাইজ ইমপ্লিমেণ্ট কৰা হয়। যদি ফেজ ৱাইজ ইমপ্লিমেণ্ট কৰা হয়, ফাৰ্ষ্ট ফেজত কি কৰিব, ছেকেণ্ড ফেজত কি কৰিব, থাৰ্ড ফেজত কি কৰিব, আই হোপ তোমালোকে বুজি পাই আছা কেনেকৈ স্কিমছ পঢ়িব লাগে, একদম ইজিলি বুজাই দিছোঁ, ঠিক আছে। ইয়াতছে ইজি হ'ব নোৱাৰে। তো ইনিচিয়েটিভ যদি আমি চাওঁ, তোমালোকে চব বহুত ইনিচিয়েটিভ আছে। নেশ্যনেল গ্ৰীণ হাইড্ৰজেন মিছন ইজ ওৱান স্কিম, PM কুসুম আনাডাৰ স্কিম, PM সূৰ্য ঘৰ আনাডাৰ স্কিম। তো স্কিম যদি মই গণিব যাওঁ ন, ইয়াতে বহুত স্কিমছ আছে। এতিয়া চব স্কিম তোমালোকে পঢ়ি পেলাই মনত ৰখাটো দৰকাৰীও নহয়, মই সেইকাৰণে কৈ আছোঁ কি অনলি লুক এট দ'জ স্কিম যোনবিলাক বাজেটত আছে, এণ্ড যোনকেইটা বাজেটত আছে সেইকেইটাতো পঢ়িবা, ইম্পৰ্টেণ্ট, মষ্ট ইম্পৰ্টেণ্ট। এণ্ড তাৰপিছত যদি তোমালোকৰ আৰু টাইম থাকে পঢ়িবৰ কাৰণে, দেন লুক এট দ্য কাৰেণ্ট এফেয়াৰ্ছ, CNA কাৰেণ্ট এফেয়াৰ্ছ। তাৰপিছত যদি আৰু টাইম আছে, এতিয়া কাৰেণ্ট এফেয়াৰ্ছ যদি এটা স্কিম বাৰে বাৰে ওলাই আছে, তুমি গম পাবা কি এইটো আহিব, এইটো আহি যাব, বুজি পালা। আই হোপ চব বুজি পাইছে, য়েছ নে ন'? সব মানে বুজি পাইছে। এনচিয়েণ্ট এষ্ট্ৰনমিৰ পৰা মডাৰ্ণ ছায়েন্স স্পেচ ছেক্টৰ যিটো অলৰেডি আমাৰ ভিডিঅ'ত আছিল তাকে কৈছিলোঁ ছাৰ। অ'কে, য়েছ, ভেৰি গুড লাৰ্ণিং হাব। তোমাৰ নামটো কি, লাৰ্ণিং হাব দি দিছে, তোমাৰ নামটো দিয়া নাই, নামটো কোৱা তোমাৰ। ভেৰি গুড, এইটো আমি কথা পাতিম অলপ পিছত, ঠিক আছে। য়েছ, দেটছ এ থিং। এনচিয়েণ্ট ইণ্ডিয়ান কণ্ট্ৰিবিউটেড টু ছায়েন্স এণ্ড টেক, উই আৰ ইন দ্য ফিল্ড অফ আয়ুৰ্বেদা, য়োগা, এগ্ৰিকালচাৰ, ৱাৰফেয়াৰ টেকনলজি, এষ্ট্ৰনমি, মেথামেটিক্স। য়েছ, এক্সেক্টলি। সেনেকৈ চাব হ'লে তোমাৰ এতিয়া অলপ পিছত ডিছকাছ কৰি আছোঁ এইটো, ঠিক আছে। অলপ পিছত আমি ডিছকাছ কৰি আছোঁ এইটো বস্তু লৈ পেলাই। অ'কে, ভেৰি গুড, বুজি পাইছা চবে? অ'কে, নাও মুভিং অন। অ'কে, তো এইবিলাক তোমালোকে কিছুমান ফেক্টছ আছে, তোমালোকে চাব পাৰা। এতিয়া ইমান এইবিলাক ষ্টেটিষ্টিকেল বস্তুবিলাক বদলি থাকে। এতিয়া এটা ছিগনিফিকেঞ্চ অফ ৰিনিউৱেবল এনাৰ্জি, আই এম ভেৰি চিয়'ৰ কি তোমালোকে এইবিলাক জানাই, বাট ষ্টিল আমি এইবাৰ পটককৈ ৰিভাইজ কৰিছোঁ। ক্লাইমেট চেঞ্জ মিটিগেশ্যন, নাম্বাৰ 1, এনাৰ্জি ছিকিউৰিটি, ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ মিট কৰাত আমাক হেল্প কৰিব। তো তোমালোকে এইবিলাক অলৰেডি জানাই, ঠিক আছে। জাষ্ট এবাৰ ৰিভাইজ কৰাই দিছোঁ মই বস্তুবিলাক, কি ৰিনিউৱেবল এনাৰ্জি কিয় দৰকাৰ। এইবিলাক তোমালোকৰ বেচিকেলি মেইনছ অৰিয়েণ্টেড হয়, বাট প্ৰিলিমছৰ কাৰণে তোমালোকক জাষ্ট এইটো বুজাব আছিল কি স্কিমছবিলাক কেনেকৈ পঢ়িব লাগে। ৰিনিউৱেবল এনাৰ্জি সদায় নিউজত থাকে, ৰিনিউৱেবল এনাৰ্জি বা গ্ৰীণ এনাৰ্জি বুলি মই যদি কওঁ, এইটো সদায় নিউজত থাকে, কিবা স্কিম নিউজত থাকিবই, কাৰেণ্ট এফেয়াৰ্ছত থাকিবই, বাজেটত থাকিবই। তো তোমালোকে সেইকেইটা পঢ়িব লাগিব, এজ চিম্পল এজ দেট, ঠিক আছে। আমাৰ যোনবিলাক এতিয়া কাৰেণ্ট এফেয়াৰ্ছ ক্লাছ হ'ব গৈ আছে, আপকামিং কাৰেণ্ট এফেয়াৰ ক্লাছেছ, তাতেও তোমালোকে বহুতবিলাক স্কিমছ পাবা যোনবিলাক নিউজত আছে, আপ টু ডেটেড। তোমালোকে সেইখিনি ক্লাছৰ কাৰণেও ৰখিবা, ঠিক আছে। এতিয়া চেলেঞ্জেছ উইথ ৰিনিউৱেবল এনাৰ্জি কি হয়, এটাটো হয় কি বহুত হাই কষ্ট, বহুত পইচা লাগে এই বস্তুবিলাক। যোনটো ইনফ্ৰাষ্ট্ৰাকচাৰ হয় সেইটো বনাবৰ কাৰণে বহুত হাই কষ্ট, বহুত পইচা লাগে, বহুত ফাণ্ডিং লাগে, ঠিক আছে। প্ৰথম যোনটো আমাৰ বিগ এটা কনষ্ট্ৰেইণ্ট হয়। দেন ছেকেণ্ড, এনভাইৰমেণ্টেল কনচাৰ্ণছ, ঠিক আছে। যেনেকৈ ফৰ এক্সাম্পল যদি মই এটা ডেম বনাওঁ, এটা ডেম বনালে কিমান হাহাকাৰ হয় তোমালোকে জানাই। বহুতখিনি মানুহক ৰিহেবিলিটেট কৰিব লাগে, ঠিক আছে। বেলেগ এটা জেগাত সিহঁতক বচাব লাগে, সিহঁতক লাইভলিহুড দিব লাগে, বহুত প্ৰব্লেম হয়। এনভাইৰমেণ্টেল কনচাৰ্ণছো আছে, ডেম এটা বনাবৰ কাৰণে গছ গছনি কাটিব লাগিব, ফৰেষ্ট ক্লিয়াৰ কৰিব লাগিব। তো এইটো এটা কনচাৰ্ণো হয় কি আমি টেকন'লজি আগবঢ়াম, টেকন'লজি ল'ম নে আমি গছ কাটিম, কি হয়, এইটো বহুত ডাঙৰ প্ৰব্লেম। সেইটো এটা কনচাৰ্ণ আছে, ঠিক আছে। তাৰ লগতে লেগেচি ইনফ্ৰাষ্ট্ৰাকচাৰ, কিছুমান এক্সিষ্টিং ফচিল ফুৱেল বেছ ইনফ্ৰাষ্ট্ৰাকচাৰ কমপ্লিকেটছ দ্য ইণ্টিগ্ৰেশ্যন উইথ ৰিনিউৱেবলছ। অভিয়াছলি আমাৰ যোনবিলাক এক্সিষ্টিং ইনফ্ৰাষ্ট্ৰাকচাৰ হয় সেইবিলাক ফচিল ফুৱেল দি চলে, বুজি পালা। তো ফচিল ফুৱেল দি চলা ইনফ্ৰাষ্ট্ৰাকচাৰ অলৰেডি আমি হেভি ইনভেষ্টমেণ্ট কৰি থৈছোঁ এইবিলাকত। এতিয়া সেইবিলাক ভাঙি নতুন বস্তু কেনেকৈ বনাম, বুজি পালা। এতিয়া ছাপ'জ কৰা তোমালোকৰ ওচৰত এখন গাড়ী আছে যোনখন পেট্ৰলত চলে। এতিয়া তোমালোকে EV যদিও আহি যায়, EV বেটাৰীও যদি আহি যায়, তোমালোকে গাড়ীখনত লগাবা কেনেকৈ? অলৰেডি তোমালোকে বহুত টকা লগাই দিলা সেই গাড়ীখন কিনোতে, বুজি পালা। তো এতিয়া তোমালোকৰ শ্বিফ্ট কৰোঁতেওতো টাইম লাগিব ন। নতুন এখন EV গাড়ী কিনালৈকে তোমালোকে আকৌ পইচা বচাবা, আকৌ গাড়ী কিনিবা, প্লেন কৰিবা, এখন গাড়ী কিনিবা, টাইম লাগিব ন। এতিয়াতো সেইখনো চলাই থাকিবা, বুজি পালা। দ্যাট ইজ অলছ' প্ৰব্লেম। তাৰ লগতে গ্ৰিড ষ্টেবিলিটি, এতিয়া এই বস্তুবিলাক বনাবৰ কাৰণে গ্ৰিড লাগে, যেনেকৈ ছ'লাৰ, উইণ্ড এনাৰ্জি। তোমালোকে চাবা কি তোমালোকে যদিও কেতিয়াবা ছ'লাৰ পেনেলছ দেখা পাইছা, আজিকালি দেখা পাবা, বহুত কমন হয়। ছ'লাৰ পেনেল চবে দেখা পাইছে চাগে, আই এম চিয়'ৰ চবে দেখা পাইছে, কমেণ্টত ক'বা, ঠিক আছে। তো তোমালোকে দেখা পাবা কি এটা ছ'লাৰ পেনেল নাথাকে, বহুত থাকে।
তোমালোকে কেতিয়াবা দেখা পাইছা কি ঘৰৰ ওপৰত অকল এটা চ'লাৰ পেনেল আছে না কাম নকৰে সেইটো সেইবিলাক সদায় কিহত আনে গ্ৰিডত বনায় গ্ৰিড এতিয়া গ্ৰিডত কিয় বনায় বিকজ সেইবিলাক এটা লগালে একো নাই দে আৰ নট ভেৰি এফিচিয়েণ্ট ঠিক আছে এটা চ'লাৰ পেনেল লগালে সি ইমান এনাৰ্জি এবজৰ্বে কৰিব নোৱাৰিব যাতে এটা ঘৰ চলি যাওক বা এটা কিবা এটা চলি যাওক তো তাক বহুতকেইটা একেলগে লগায় যোনটোক আমি গ্ৰিড বুলি কওঁ তোমালোকে যদি কেতিয়াবা উইণ্ডমিল দেখা পাইছা উইণ্ডমিল আমাৰ এইফালে বহুত কম আছে ঠিক আছে গুজৰাট চুজৰাটৰ ফালে বহুত বেছি তামিলনাডু ছাইড যদি তোমালোকে যোৱা বহুত বেছি উইণ্ডমিলছ পাবা তোমালোকে দেখা যদি কোনোবাই উইণ্ডমিল দেখা পাইছা তোমালোকে এটা ছিংগল উইণ্ডমিল দেখা নোপোৱা বহুত উইণ্ডমিল দেখা পাবা একেলগে বনোৱা আছে কিয় বিকজ এটা উইণ্ডমিল চলিলে ইমান এনাৰ্জি জেনেৰেটে নহ'ব বুজি পালা তো সেইবিলাক সদায় গ্ৰিডত বনায় ঠিক আছে যাতে বহুত বস্তু একেলগে জেনেৰেট হওক ভেৰি ভেৰি ইম্পৰ্টেণ্ট তো আজি তোমালোকে বুজি পাইছা কি আমাৰ চেলেঞ্জেছ কি আছে ৰিনিউৱেবল এনাৰ্জি লৈ পেলাই ঠিক আছে এণ্ড অলছ' ইয়াৰ লগতে নিউক্লিয়াৰ এনাৰ্জি অলৰেডি মই ক'লোঁ কি আমাৰ মেটেৰিয়েলছ নাই আমাৰ ৰ মেটেৰিয়েলছ নাই যোনটো আমি এক্সেছ কৰিব পাৰোঁ অলৰেডি বহুত প্ৰব্লেম আছে আল্টিমেটলি প্ৰব্লেম বহুত বেছি ৰিনিউৱেবল এনাৰ্জি পটককৈ আনাটোও ইমান ইজি নহয় ঠিক আছে এণ্ড তাৰ লগতো আৰু এটা কুৱেশ্যন আছে কি এতিয়া এটা কুৱেশ্যন আছে যোনটো মই তোমালোকক আনচাৰ সুধিব খুজিছোঁ আই ৱান্ট এভৰি ওৱান যোনে যোনে চাই আছে টু আনচাৰ ঠিক আছে আনচাৰ এইটো কাৰণে কৰিব দিছোঁ বিকজ চোৱা এটা ডিবেট আছে ডিবেটটো এইটো হয় কি যদি আজি আমি এখন ইভি কিনি আছোঁ ইলেক্ট্ৰিক ভেহিকল কিনি আছোঁ ভাৰ্চেছ আ পেট্ৰল ভেহিকল ঠিক আছে আমি জানো কি ইভিখনত বহুত কম খৰচাত মানে পেট্ৰলৰ খৰচাটো তোমালোকৰ বাচি যাব ইভিখনত বহুত কম পইচা লাগে ঠিক আছে কিন্তু আল্টিমেটলি ইভিখনৰ যোনটো বেটাৰী হয় সেইটো ইটছ এ লিথিয়াম আয়ন বেটাৰী লিথিয়াম ইজ দ্য মেইন চ'ৰ্চ যোনটো ইভিৰ যোনবিলাক বেটাৰী হয় সেইবিলাক লিথিয়াম দি বনোৱা যায় ঠিক আছে লিথিয়াম দি বনোৱা যায় এতিয়া লিথিয়াম নতুন গ'ল্ড বুলি কোৱা যায় নিউ এজ গ'ল্ড বুলিও কোৱা যায় বাট এনিৱেজ তো লিথিয়াম আয়ন বেটাৰিজ হয় সেইবিলাক যোনবিলাক বেটাৰী দি পেলাই ইভিবিলাক বনায় মেজৰিটি ইটছ নট এভৰিথিং লেড এচিড বেটাৰীও আছে কিছুমান বাট নট বেছিভাগ লিথিয়াম আয়ন বেটাৰী দি পেলাই বনায় ঠিক আছে এতিয়া লিথিয়ামটো এটা মেটেৰিয়েল হয় ইটছ ৰ মেটেৰিয়েল যোনটো প্ৰকিয়ৰ কৰা যায় এতিয়া লিথিয়াম প্ৰকিয়ৰ কৰিবৰ কাৰণেও কি কৰা যায় ফৰেষ্ট কাটা যায় তাৰ পৰা ওলোৱা যায় সেই মাটিৰ পৰা লিথিয়াম ওলায় মাটিৰ তলৰ পৰা লিথিয়াম ওলাই যায় হয়নে নহয় লিথিয়াম এক্সট্ৰেক্ট কৰিবৰ কাৰণে আমি বহুত ডিফৰেষ্টেশ্যন কৰিব লগা হয় তো কুৱেশ্যনটো এইটো হয় কি আমি এনভাইৰমেণ্ট একচুৱেলি বচাই আছোঁ নে ইট ইজ জাষ্ট আ গিমিক এইটো কুৱেশ্যন এটা বহুত ডাঙৰ কুৱেশ্যন হয় এতিয়া মই বেছি ডিটেইলছত এই কুৱেশ্যনটো সোমাব খোজা নাই বিকজ ইটছ এ বিগ ডিবেট ঠিক আছে আৰ উই ৰিয়েলি ছেভিং দি এনভাইৰমেণ্ট বাই কাটিং ডাউন ট্ৰিজ টু এক্সট্ৰেক্ট লিথিয়াম এণ্ড মেকিং এ লিথিয়াম আয়ন বেটাৰী কম্পেয়াৰ্ড টু দ্য ফচিল ফুয়েলছ নে আমি জাষ্ট বিকজ ফচিল ফুয়েল শেষ হৈ আছে সেইটো কাৰণে আমি অল্টাৰনেটিভ বিচাৰি আছোঁ ইটছ নট ৰিলেটেড টু দি এনভাইৰমেণ্ট প্লিজ গিভ মি আনচাৰ ভালকৈ পাবা কি আমি একচুৱেলি ৰিনিউৱেবল এনাৰ্জি এটা ইউজ কৰিব লাগে কাৰণে লিথিয়াম আয়ন বেটাৰী বা ইভি ইলেক্ট্ৰনিক ভেহিকলছৰ ফালে মুভ কৰি আছোঁ নে জাষ্ট বিকজ কি ফচিল ফুয়েলছ শেষ হৈ গৈ আছে সেইটো কাৰণে আমি নতুন এনাৰ্জি চ'ৰ্চ বিচাৰি আছোঁ উই আৰ নট আমাৰ একো এনভাইৰমেণ্ট লৈ পেলাই কনচাৰ্ণ নাই ঠিক আছে আমি এইটোৱে কোনো এনভাইৰমেণ্ট লৈ আমাৰ কনচাৰ্ণ আছে সেইকাৰণে আমি কৰি আছোঁ নে অকল ফচিল ফুয়েলছ শেষ হৈ গৈ আছে সেইকাৰণে আমি কৰি আছোঁ ইটছ এ বিগ ডিবেট ঠিক আছে ভালকৈ ভাবি চিন্তি আনচাৰ কৰিবা এইটো এটা অলপমান কণ্ট্ৰভাৰ্চিয়েল আনচাৰ্ছো আছে বাট আই ডোণ্ট ৱান্ট টু গেট ইনটু কণ্ট্ৰভাৰ্চি ৰাইট নাও ঠিক আছে জাষ্ট তোমালোকক জনাবৰ কাৰণে এবাৰ কৰিলোঁ জাষ্ট ভাবি চাবা ঠিক আছে ইভিটো নেক্সট ছেকেণ্ড মাইকে উৰি গ'ল গ্ৰিড পেটাৰ্ণ বনোৱা যায় ইভিটো মেক্সিমাম ইলেক্ট্ৰিচিটি ফৰ্মেশ্যনত কোল বাৰ্ণ কৰা যায় নট এক্সাক্টলি কোল বাৰ্ণ কৰা যায় এনি কাইণ্ড অফ টেকনলজিকেল গ্ৰ'থ ইজ এগেইনষ্ট দি এনভাইৰমেণ্ট টেকনলজি ভাৰ্চেছ এনভাইৰমেণ্ট ইজ অলৰেডি আ ডিবেট ঠিক আছে বাট যেকে আমি ইভি ইউজ কৰি আছোঁ আৰ উই ডু ইউ একচুৱেলি হেভ এ কনচাৰ্ণ ফৰ দি এনভাইৰমেণ্ট অৰ লাইক কি আমি জাষ্ট এই কামটো কৰি আছোঁ জাষ্ট বিকজ কি আমাৰ ফচিল ফুয়েল শেষ হৈ আছে হোৱাট ইজ দ্য ট্ৰুথ ঠিক আছে আচল কাৰণটো কি এনভাইৰমেণ্ট লৈ আমাৰ কনচাৰ্ণ সঁচাকৈ আছেনে জাষ্ট উই জাষ্ট প্ৰিটেণ্ডিং থিংছ ঠিক আছে বহুত ভাবি চিন্তি আনচাৰ দিব লাগিব ইটছ নট এ ভেৰি ইজি কুৱেশ্যন ঠিক আছে অলপমান ভাবি পেলাই তোমালোকে মোক আনচাৰ দিবা অ'কে নাও আই ৱান্ট টু মুভ অন অ'কে তো এতিয়া আৰু কেইটামান ইনিচিয়েটিভছ আছে যোনবিলাক আমাৰ গভৰ্ণমেণ্টখনে লৈছে তো এইটো অলপ ইম্পৰ্টেণ্ট আছিল মই সেইকাৰণে দেখাই দিলোঁ ঠিক আছে বিকজ পিক্টোগ্ৰাফিক মেমৰি ইজ ভেৰি আমাৰ পিক্টোগ্ৰাফিক মেমৰিটো নৰ্মেলি ভাল থাকে প্ৰথম আমি FDI এনেবল কৰি দিছোঁ 100% FDI ঠিক আছে ৰিনিউৱেবল এনাৰ্জি যোনটো আমাৰ ফাণ্ডিঙৰ প্ৰব্লেম আছে সেইটো আমি কেনেকৈ এড্ৰেছ কৰি আছোঁ ফৰেনৰ পৰা ইনভেষ্টমেণ্ট লৈ পেলাই আমি ডাইৰেক্টলি 100% FDI অট'মেটিক ৰুট তোমালোকে জানা চাগে FDI অহা বেলেগ ৰুট আছে তো FDI আণ্ডাৰ অট'মেটিক ৰুট এইটো জানিবা এইটো ইকনমিক্সৰ বস্তু হয় তো FDI আণ্ডাৰ অট'মেটিক ৰুট ইজ এলাউড ইন গ্ৰীণফিল্ড ইনভেষ্টমেণ্টছ ইন আমাৰ ৰিনিউৱেবল এনাৰ্জিজ অ'কে তাৰ লগতে PM Surya Ghar মুফ্ট বিজলী যোজনা এইমছ টু ইনষ্টল ৰুফটপ ছ'লাৰ প্লাণ্টছ ইন 1 crore হাউচহোল্ডছ বাই FY27 ফাইনেন্সিয়েল ইয়াৰ 27 ঠিক আছে গ্ৰীণ এনাৰ্জি কৰিডৰ টু ক্ৰিয়েট ইণ্ট্ৰা-ষ্টেট ট্ৰান্সমিশ্যন ছিষ্টেম ফৰ ৰিনিউৱেবল এনাৰ্জি প্ৰজেক্টছ ঠিক আছে তাৰ লগতে আমাৰ যোনটো ছ'লাৰ পাৰ্ক স্কীম আছে
Solar park scheme provides solar power developers with a plug and play model by facilitation necessary infrastructure along with statutory clearness. Solar parks bonam ami bahut dangor grid or ami solar parks bonam tar logote national green hydrogen mission etu bahut dinor par soli ahi ase thik ase it's not a very new scheme bahut agor par soli ahi ase etu okay to amar government khone initiatives loi ase kintu I want to know how successful are the initiatives yet সেইকাৰণে মই কোৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় কি আমি একচুৱেলি এনভাইৰমেণ্টেল কনচাৰ্ণত এই কামবিলাক কৰি আছোঁ নে আমি একচুৱেলি ফচিল ফুয়েল শেষ হৈ আছে কাৰণে কামবিলাক কৰি আছোঁ দুটা বহুত বেলেগ হয় অ'কে কোনো মানে আনচাৰ দিয়া নাই কিয় কাৰো ইণ্টাৰেষ্ট নাই নেকি এইবিলাকত ইমান এটা অলপ ইণ্টাৰেষ্ট থাকিব লাগে এইবিলাক বস্তু অ'কে now we'll be talking about India and its contribution to science and technology ঠিক আছে Indian contribution to science and technology এতিয়া অলপমান আমি ডিছকাছ কৰিম ইয়াতে কেইটামান ইম্পৰ্টেণ্ট বস্তু ঠিক আছে প্ৰথম তোমালোকে যে ক'লা কি এতিয়া মই এটা বস্তু দি ষ্টাৰ্ট কৰি আছোঁ বহুত মানুহ এইবিলাক বস্তু নাজানে কিমান মানুহৰ প্ৰথম ইণ্টাৰেষ্ট আছে আই ৱান্ট টু ন' কি টু ন' মোৰ এণ্ড মোৰ এবাউট দি ইন স্পেচ অফ চায়েন্স এণ্ড টেকনলজি ইন ইণ্ডিয়া ঠিক আছে কি ইণ্ডিয়াত এটা পইণ্টত চায়েন্স এণ্ড টেকনলজি ডেভেলপ কেনেকৈ হৈছে লেটছ ষ্টাৰ্ট উইথ দেট ঠিক আছে এতিয়া ইমানটো তোমালোকক প্ৰিলিমছত এইবিলাকৰ কুৱেশ্যন তোমালোকে অলপমান কম এক্সপেক্ট কৰিব পাৰা ডাইৰেক্ট কথা ডাইৰেক্টলি কৈ দিছোঁ মই তো এইবিলাক কিন্তু মেইনছত তোমালোকৰ আনচাৰ ৰাইটিং কুৱেশ্যন আহি যাব পাৰে বা এছেট আহি যাব পাৰে তো সেইকাৰণে মই অলপমান ডিটেইলত তোমালোকক কৰাম বুলি ভাবিছোঁ ঠিক আছে প্ৰথমটো মোক কোৱা কিমানৰ ইণ্টাৰেষ্ট আছে কিমান মানুহৰ ইণ্টাৰেষ্ট আছে অলৰেডি Sir, India's 70% electricity thermal power plant पर produce करा हो. Yes, exactly. ठीक है से. तो आमी जे इमान गान गाय थाकू कि आमी environment को बसाबो करने try करी आसु बा environment को खेरी करिबो करने try करी आसु. Are we actually trying to save the environment? मुरे तो बहुत डांगर question आसे. मुक क्वेश्चन तुम्हारे के. Are we actually trying to save the environment or no? ओके 4 জন মানুহে 5 জন মানুহে দিছে ইন্টারেস্টেড বুলি বাকি কিজন কি কৰি আছে এক্স্যাক্টলি নট ইয়েস এক্স্যাক্টলি নট ঠিক আছে বিকজ চোৱা এটা কন্ট্ৰভাৰ্চিয়েল বস্তু বাট কৈ আছো চোৱা ইমান কন্ট্ৰভাৰ্চি নহব ওপেন মাইন্ড দি পেলাই বস্তুটো শুনা ঠিক আছে কি বেছিভাগ এনভাইৰনমেন্টেল কনসাৰ্নছ যোনবিলাক গোটেই দুনিয়াই দেখায় ন ঠিক আছে ওকে তাৰ আগতে মই আৰু এটা বস্তু কৈ দিওঁ এতিয়া ডনাল্ড ট্ৰাম্প এতিয়া আমাৰ প্ৰেছিডেণ্ট বনিছে ইউএছএ হয়নে নহয় ডনাল্ড ট্ৰাম্পে ফাৰ্ষ্ট কাম কি কৰে জানা সি প্ৰথমতে গৈ পেলাই এই যোনটো আমাৰ ৱৰ্ল্ড আমাৰ এনভাইৰনমেণ্টৰ যিমানখিনি প্ৰগ্ৰাম আছে তাৰ পৰা আমেৰিকাক ধুনীয়াকৈ উইথড্ৰ কৰি পেলাই লৈ আহে ঠিক আছে UNFCCC পৰা আমাক ধুনীয়াকৈ আমেৰিকাক উইথড্ৰ কৰি লৈ আহে তোমালোকে জানাই অলৰেডি ডনাল্ড ট্ৰাম্পে এনভাইৰনমেণ্ট চেঞ্জ ক্লাইমেট চেঞ্জ এইবিলাকত ইমান এটা পাত্তা নিদিয়ে সি নিজৰ মতে কাম কৰি গৈ থাকে বুজি পালা এইটো কিয় কৰেগৈ ডনাল্ড ট্ৰাম্পে সেনেকৈ এটা বস্তু বুঝা কি এনি কাইন্ড অফ এনভাইৰনমেন্টেল কনসার্নস দ্যাট ইউ সি ইজ আল্টিমেটলি আ গ্লোবাল জিওপলিটিক্স ঠিক আছে ইট ইজ আল্টিমেটলি জিওপলিটিক্স ইট ইজ আল্টিমেটলি পলিটিক্স মানে কি এই যোনবিলাক ডেভেলপড কাণ্ট্ৰিজ আছে দুনিয়াবিলাকৰ ঠিক আছে ডেভেলপ কাণ্ট্ৰিজ বুলি মই নাম নলওঁ আৰু বুজি লোৱা ডেভেলপ কাণ্ট্ৰিবিলাকে নিজেতো ডেভেলপ হৈ গ'ল ঠিক আছে বাই ইউজিং অল ৰিচোৰ্চেছ এতিয়া সিহঁতি নিবিচাৰে কি ডেভেলপিং কাণ্ট্ৰিজবিলাকক সিহঁতৰ সমান ডেভেলপড হৈ যাওক বুজি পালা তো সেইকাৰণে সিহঁতি এনভাইৰনমেণ্টৰ নামত বহুতখিনি ৰেগুলেশ্যনছ লগায় ঠিক আছে যেনেকৈ আমাৰ যোনটো কাৰ্বন বৰ্ডাৰ এডজাষ্টমেণ্ট মেথড যোনটো এটা ৰিচেণ্টলি আমাৰ নিউজত আহিছে যোনটো ইউএ ইমপ্লিমেণ্ট কৰিছে ইউৰোপিয়ান ইউনিয়নে ইমপ্লিমেণ্ট কৰিছে কাৰ্বন বৰ্ডাৰ এডজাষ্টমেণ্ট মেথড মানে কিবা এটা বস্তু যদি প্ৰডিউচ কৰিছে এইবিলাক তোমালোকে জানিব লাগে কাৰ্বন বৰ্ডাৰ এডজাষ্টমেণ্ট মেথড চেবাম বুলি কোৱা যায় ঠিক আছে এইটো কোনে ইমপ্লিমেণ্ট কৰিছে ইউৰোপিয়ান ইউনিয়নে ইমপ্লিমেণ্ট কৰিছে তোমালোকে যোনে অলপমান কাৰেণ্ট এফেয়াৰ্ছ ভালকৈ পঢ়ি আছে তোমালোকে জানা এইটো কি হয় ইটছ এ পাৰ্ট অফ জিঅ' পলিটিক্স তো মই ইয়াতে ইমান ডিটেইলত ডিছকাছ কৰিব খোজা নাই ঠিক এইটো কি হয় কাৰ্বন এডজাষ্টেড ঠিক আছে মানে কি যদি আজি মই ইণ্ডিয়াৰ পৰা কিবা এটা বস্তু ইউৰোপিয়ান মাৰ্কেটছত বেচিব লাগে মই এইটো সিহঁতক চাৰ্টিফিকেট দেখাব লাগিব কি এই বস্তুটো প্ৰডিউচ কৰোঁতে মই বেছি কাৰ্বন ৰিলিজ কৰা নাই বুজি পাই আছা মানে এই বস্তুটো মই প্ৰডিউচ কৰোঁতে মই বেছি গছ কাটা নাই ৰিনিউৱেবল ফৰ্মত দি পেলাই মই বনাইছোঁ ছাষ্টেইনেবলি মই বস্তুটো বনাইছোঁ এতিয়া প্ৰব্লেমটো কি ইণ্ডিয়াত যেতিয়া আমি এই বস্তুটো বনাম কাৰ্বনটো ৰিলিজ হ'বই এনভাইৰনমেণ্টত কিবা না কিবা ডেমেজটো সেই বস্তুটোৱে কৰিবই কিবা এটা বস্তু যি বস্তু আমি প্ৰডিউচ কৰোঁ তো সেই বস্তুটো মই এতিয়া ইউৰোপিয়ান মাৰ্কেটত বেচিবৰ কাৰণে মই সিহঁতক এটা টেক্স দিব লাগিব বুজি পালা কাৰ্বন বৰ্ডাৰ এডজাষ্টমেণ্ট মেথড বুলি কোৱা যায় এইটো ঠিক আছে তো এই বস্তুটো এইবিলাক আনা কিয় গৈছে এইবিলাক মই এটা এক্সাম্পল দিছোঁ তোমালোক বুজাবৰ কাৰণে এই বস্তুবিলাক আনা এইটো কাৰণে গৈছে যাতে ডেভেলপিং কাণ্ট্ৰিজবিলাকৰ ওপৰত সদায় এটা প্ৰেছাৰ থাকক অফ দ্য ডেভেলপ কাণ্ট্ৰিজ
বুজি পালা তো ক্লাইমেট চেঞ্জ যোনটো হয় ন it is ultimately a big scam বুলিয়ে মই ক'ম directly ঠিক আছে not exactly scam is a very harsh word I would say but it is ultimately a tool of geopolitics ঠিক আছে যেনেকৈ মই তোমালোকক বুজাব কৈছিলোঁ কি এটা পইণ্টত আমাৰ চলিছিল গ্ল'বেল কুলিং সেইকাৰণে আমাৰ গোটেই দুনিয়াখনত আইচেজ আহি গৈছিলে এণ্ড তাৰ পিছৰ পৰা ষ্টাৰ্ট হৈছিল গ্ল'বেল ৱাৰ্মিং ঠিক আছে গ্ল'বেল ৱাৰ্মিং হোৱাৰ পৰা দুনিয়াখন লাহে লাহে পেলিঅ'লিথিক পিৰিয়ডৰ পৰা আমাৰ টেম্পাৰেচাৰ ষ্টাৰ্টেড টু ইনক্ৰিজ বুজি পাই আছা তো তাৰ পিছত টেম্পাৰেচাৰ ইনক্ৰিজ হৈ এতিয়া টেম্পাৰেচাৰ্ছ বাঢ়ি গৈ আছে দেট ইজ নট ছামথিং হিউমেনছ কেন কণ্ট্ৰল এতিয়া এইটো বুজিবৰ কাৰণে তোমালোকে আমাৰ গোটেই ছ'লাৰ ছিষ্টেমৰ মুভমেণ্টটো বুজিব লাগিব আৰ্থৰ মুভমেণ্ট ৰোটেশ্যন এৰাউণ্ড দ্য আৰ্থ ৰিভলিউশ্যন এৰাউণ্ড দি ছান সেইটো বুজি পাব লাগিব এতিয়া সেইটো বুজাৰ কাৰো ইমান ধৈৰ্য নাই নৰ্মেলি ময়ো জানো ঠিক আছে কোনেও ইমান সেইটো বহি পেলাই ইমান ধৈৰ্য দি নুবুজে এতিয়া তে বহুতে মোক সোধে কি ছাৰ আমি হিউমেনছে একো কণ্ট্ৰিবিউট কৰাই নাই নেকি ক্লাইমেট চেঞ্জত আমি কণ্ট্ৰিবিউট কৰিছোঁ বাট ডেট কণ্ট্ৰিবিউশ্যন ইজ ভেৰি ইনচিগনিফিকেণ্ট ডেট ইজ হোৱাট আই উড লাইক টু চে বাট বেছিভাগ বস্তু বহাই পেলাই দেখুওৱা যায় কম্পেৰেটিভলি চ' ডেট আমাক এনেকুৱা এটা লাগে কি হিউমেনছে বহুত কৰি আছে হিউমেনছে বহুত এনভাইৰমেণ্টটো ডিটৰিয়েট কৰি আছে গ্ল'বেল ৱাৰ্মিং বাঢ়ি গৈ আছে সেইকাৰণে ডেভেলপ কাণ্ট্ৰিজৰ ওপৰত আমি ইমিডিয়েট টেক্স লগাব লাগে এইটো লগাব লাগে ৰেষ্ট্ৰিকশ্যনছ লগাব লাগে বুজি পালা আল্টিমেটলি ইটছ আ পলিটিক্স ডেট ইজ গয়িং অন য়েছ উই হেভ কণ্ট্ৰিবিউটেড টু পলিউশ্যন আমি পলিউশ্যনত বহুত বেছি কণ্ট্ৰিবিউট কৰিছোঁ বুজি পালা পলিউশ্যন কৰিছোঁ এয়াৰ পলিউশ্যন কৰিছোঁ ৱাটাৰ পলিউশ্যন কৰিছোঁ লেণ্ড পলিউশ্যন কৰিছোঁ পলিউশ্যনততো আমাৰ হিউমেন বিংছে লাইক উৎপাত কৰি থৈ দিছে মই সিমানে ক'ম ঠিক আছে ফৰ আ লাক অফ বেটাৰ ৱৰ্ডছ ঠিক আছে উৎপাত কৰি চবফালে পলিউশ্যন কৰে এণ্ড দ্যাট ইজ দ্য ৰুল আমি পলিউশ্যন কৰিমেই ঠিক আছে বিকজ আমি এনেকৈ বস্তু বনাই আছোঁ যোনবিলাক ডিগ্ৰেডেবলে নহয় ঠিক আছে এনভাইৰমেণ্টৰ বনাই নাই আমি আৰ্টিফিচিয়েলি ক্ৰিয়েট কৰি আছোঁ এইবিলাক বস্তু বুজি পালা আগতে তোমালোকে যদি চোৱা ৰজাবিলাকে যোনবিলাক পেলেচটো বনাইছিলে সেইবিলাক চিমেণ্ট ইটা দি পেলাই বনোৱা নাছিলে সেইবিলাক গছ কাটি বনাইছিলে ঠিক আছে আমাৰ উড দি পেলাই বনাইছিলে খৰি দি পেলাই বনাইছিলে বুজি পালা তো আগৰ দিনৰ মানুহবিলাকে যি বস্তুৱে বনাইছিল ইট ৱাজ ফ্ৰম নেচাৰ ইটছেল্ফ তো নেচাৰ দি বনোৱা যি বস্তুৱে হওক সেইটো ডিগ্ৰেডেবল হ'ব কিন্তু আজিকালি আমি নতুন নন বায়'ডিগ্ৰেডেবল বস্তুবিলাক বনাই গৈ আছোঁ ঠিক আছে তো সেইকাৰণে আমাৰ প্ৰব্লেমছবিলাক ইমান হৈ আছে সেইকাৰণে পলিউশ্যন ইমান এটা ডাঙৰ প্ৰব্লেম আমাৰ দিনৰ কাৰণে হয় বুজি পালা আই এম চিয়'ৰ তোমালোকে এনভাইৰমেণ্টত পলিউশ্যনৰ কথা পঢ়িছে আমাৰ পলিউশ্যনত বেছি নোসোমাওঁ এতিয়া বুজি পালা তো যোনটো এই এনভাইৰমেণ্টেল কনচাৰ্ণছ হয় ন দিজ আৰ মোৰ অফ আ জিঅ' পলিটিকেল টুল ৰেডাৰ দেন একচুৱেল কনচাৰ্ণছ ফৰ দি এনভাইৰমেণ্ট এতিয়া যোনবিলাক আমি ক'লোঁ তোমালোক কুৱেশ্যনটো যোনটো সুধি আছিলোঁ বহুতে আনচাৰ কৰা নাই কিন্তু মই কথাটো এইটোৱে ক'ব খুজিছোঁ বেছিভাগ মানুহে এতিয়া বেলেগ অল্টাৰনেট চ'ৰ্চেছ অফ এনাৰ্জি এইটো কাৰণে বিচাৰি আছে বিকজ ফচিল ফুৱেলছ একচুৱেলি শেষ হৈ গৈ আছে এণ্ড শেষ হৈ গ'লে আমাৰ একো অল্টাৰনেট নাথাকিব সেইকাৰণে আমি অল্টাৰনেটিভ এনাৰ্জি বিচাৰি আছোঁ নট বিকজ অফ দি কনচাৰ্ণ অফ এনভাইৰমেণ্ট বিকজ আল্টিমেটলি সেই অল্টাৰনেটিভ চ'ৰ্চ অফ এনাৰ্জিটোৱেও এনভাইৰমেণ্টত কিবা না কিবা এটা হাৰ্ম কৰি আছে That's the bottom line, period. End of discussion. বুজি পালা একদম সিম্পলকৈ মই তোমালোকক বুজাই দিছোঁ অ'কে Sir, sometimes we go with the flow that others are also doing doing when we should lacking behind. So maybe environmental concern to থাকে যে আমি সেইটো competition to দেখাও and yes we are doing. Yes. Okay. কুৱেট PG entrance examination class লাগে এইটো বস্তু তুমি আমাৰ এডমিনিষ্ট্ৰেশ্যনত ফৰৱাৰ্ড কৰিবা ইয়াতে দি পেলাই তোমাৰ একো এটা লাভ নহ'ব ঠিক আছে EVS is also a scam so a scam বুলি আমি নকওঁ but it's ultimately a propaganda বুলি মই ক'ম ঠিক আছে it's a propaganda tool not scam is a very harsh word ঠিক আছে but it's ultimately a propaganda tool যোনটো ইউজ কৰা যায় to manipulate things ঠিক আছে manipulate systems এই বস্তুটো যোনবিলাক ডাঙৰ আছে যোনবিলাকে ছ'চাইটি কণ্ট্ৰল কৰি আছে ওপৰত বহি পেলাই সিহঁতি ভালকৈ জানে এইবিলাক বস্তু ঠিক আছে বুজি পালা অ'কে নাও কামিং টু দ্য কণ্ট্ৰিবিউশ্যনছ অফ ইণ্ডিয়া এতিয়া এটা বস্তু মই তোমালোকক ক'ব খোজোঁ কি ইণ্ডিয়া হেজ বিন আ মেজৰ কণ্ট্ৰিবিউটৰ অফ চায়েন্স ইন টেক এতিয়া এইটো বস্তু ৱেষ্টাৰ্ণ মানক নামানক উই ডোণ্ট কেয়াৰ ঠিক আছে চিম্পলকৈ বুজাই দিম এনি কাইণ্ড অফ ছাবজেক্ট ডেট ইউ ন' অৰ ইউ হেভ ষ্টাডিড ষ্টাৰ্টেড ইন ইণ্ডিয়া ঠিক আছে এতিয়া মই তোমাক যেতিয়া আমি চায়েন্স এণ্ড টেকৰ কথা পাতোঁ ন যেতিয়া আমি চায়েন্সৰ কথা পাতোঁ এনি কাইণ্ড অফ চায়েন্স ঠিক আছে এনি কাইণ্ড অফ চায়েন্স এনি ষ্ট্ৰীম অফ চায়েন্স ঠিক আছে তোমালোকে জিঅ'গ্ৰাফি জিঅ'মেট্ৰি ট্ৰিগনমেট্ৰি এলজেব্ৰা এনি কাইণ্ড অফ চাইণ্টিফিক কেলকুলেশ্যন ফিজিক্স কেমিষ্ট্ৰি যি লৈ লোৱা দ্যাট ইজ ইনকমপ্লিট উইদাউট মেথামেটিক্স এজ চিম্পল এজ দেট ঠিক আছে তুমি যিকোনো বস্তু ওলাই লোৱা দ্যাট ইজ ইনকমপ্লিট উইদাউট মেথামেটিক্স ইঞ্জিনিয়াৰবিলাকে ভালকৈ জানিবা বহুত ইঞ্জিনিয়াৰ আছে ন আমাৰ ইয়াতে হয়নে নহয় তো ইঞ্জিনিয়াৰবিলাকে ভালকৈ জানিবা এনিথিং ইজ ইনকমপ্লিট উইদাউট মেথামেটিক্স তোমালোকে চাইণ্টিফিক ডিছকভাৰীত মেথামেটিক্স ইজ এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট মেথামেটিক্স ক'ত ষ্টাৰ্ট হৈছিল ইণ্ডিয়াত ষ্টাৰ্ট হৈছিল বুজি পাই আছা বেছিভাগ চাইণ্টিফিক ছাবজেক্টছ বা চাইণ্টিফিক ডিছকভাৰী ইণ্ডিয়াত হৈছিলে বুজি পালা এণ্ড ইট হেপেণ্ড অল ডিউৰিং দ্য গুপ্তা পিৰিয়ড এতিয়া মই এক্সাম্পল যদি দিওঁ তোমালোকক আৰ্যভট্টৰ এক্সাম্পল
ইণ্ডিয়া এনেকুৱা এখন কাণ্ট্ৰি হয় য'ত মেথমেটিক্সটো ষ্টাৰ্ট হৈছিলে তাৰ লগতে উই অলছ' ষ্টাৰ্টেড থিংছ লাইক এষ্ট্ৰনমি এষ্ট্ৰলজি যোনবিলাক আজি মানুহে এটা মিথ বুলি ভাবে বা মাইথলজি বুলি ভাবে বা মিথিকেলবিলাক এইবিলাক বস্তু ছুপাৰষ্টিশ্যন হয় এইবিলাক বস্তু নাই বাট একচুৱেলি এষ্ট্ৰলজি এণ্ড এষ্ট্ৰনমি ৱেৰ আ পাৰ্ট অফ মেথমেটিক্স এতিয়া যেতিয়া আমি স্পেচৰ যোনবিলাক মানুহ অলপমান জানা স্পেচৰ কথা বা আমাৰ যোনবিলাক ব্লেক হোল আছে ৱাৰ্ম হোল আছে এইবিলাক কথা যদি তোমালোকে অলপমান জানা তোমালোকে জানিবা কি এইবিলাক দিজ আৰ নাথিং বাট আ চাইণ্টিফিক কেলকুলেশ্যন মেথমেটিকেল কেলকুলেশ্যন বুজি পালা তো আল্টিমেটলি এইবিলাক মেথছৰে এটা পাৰ্ট হয় এটা ষ্ট্ৰীম হয় এতিয়া আমাক এইবিলাক বস্তু মিছা টাইপ কিয় লাগে বিকজ আমাৰ ওচৰত এনাফ এভিডেঞ্চেছ নাই এনাফ ডেটা নাই এতিয়া ষ্টাডি কৰিবৰ কাৰণে এটা সময়ত মানুহে জানিছিলে কিয় জানিছিলে মই ক'লো ন গুপ্তা পিৰিয়ডৰ কথা অলপ আগতে গুপ্তা পিৰিয়ডত যেতিয়া আমাৰ এনচিয়েণ্ট ইণ্ডিয়ান ৰেকৰ্ডছবিলাক লিখা হৈছিল ন মানুহে তেতিয়া জানিছিলে কি বস্তু কেনেকৈ পঢ়িব লাগে কি কৰিব লাগে তো সেইখিনি সময়ত আমাৰ বহুত ধৰণৰ নলেজ আছিল এতিয়া মই ফৰ ৰেফাৰেঞ্চ তোমালোকৰ ৰেফাৰেঞ্চৰ কাৰণে কিছুমান বস্তু ইয়াতে দেখি দিছোঁ কেইটামান বস্তু দিছোঁ কেইটামান এক্সাম্পল তোমালোকক দেখাবৰ কাৰণে প্ৰথম আইডিয়া অফ জিৰ' this is the most crucial thing of mathematics anything if it doesn't have a zero concept to এটা কমপ্লিট কাহানী আছে মই এইটো ক্লাছত অবভিয়াছলি নকওঁ কি কাহানীটো কি আছে বহুত বেলেগ ফালে গুচি যাব এক্সামত তোমালোকৰ নাহেও ঠিক আছে তো এইবিলাক যদি তোমালোকৰ ডিছকাছ কৰিব মন আছে কি জিৰ' কিয় ক্ৰুচিয়েল হয় দ্য কনচেপ্ট অফ ইনফিনিটি এটা আছে আমাৰ যোনটো ইনফিনিটি কনচেপ্ট আছে ইনফিনিটি তোমালোকে জানানে ইনফিনিটি কনচেপ্টটো আহিছে ক'ৰ পৰা The concept of infinity, everything is infinite, it goes on. Time is infinite, it goes on. Infinity concept to cover pra ahise. Amar India pray ahise. ঠিক আছে এইবিলাক এতিয়া মই এইবিলাকত নুসুমাও বেছি এতিয়া ঠিক আছে বাৰু এইটো কোনে আনিছিলে আৰ্যভট্টই আনিছিলে ঠিক আছে ডেচিমেল চিষ্টেম নিউমেৰিকেল নোশ্যন সব আৰ্যভট্টই আনিছিলে এষ্ট্ৰলজি এষ্ট্ৰনমি আৰ্যভট্টই আনিছিলে বুজি পালা তো এনি কাইণ্ড অফ চাইণ্টিফিক ডেভেলপমেণ্ট ইউ সি ইন দ্য ৱেষ্ট ৱাজ একচুৱেলি কপিড মই ডাইৰেক্টলি কৈ আছোঁ কপিড ফ্ৰম ইণ্ডিয়া এতিয়া ৱেষ্টে ইমানবোৰ চাইণ্টিফিক ডেভেলপমেণ্টছ ক'ৰ পৰা কৰিলে ঠিক আছে ভালকৈ তোমালোকে যদি অলপমান মন দিয়া তোমালোকে যদি অলপমান হিষ্ট্ৰী জানা এটা বস্তু তোমালোকে জানিবা কি বিফৰ দ্য ৱৰ্ল্ড ৱাৰ টু ভালকৈ মন দিয়া মই কি কৈ আছোঁ বিফৰ দ্য ৱৰ্ল্ড ৱাৰ টু অৰ বিফৰ দ্য ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন ৱেষ্টত বা ইউৰোপত একো বস্তু নাছিলে বুজি পালা ভালকৈ বুজি গৈ থাকা একদম ভালকৈ বুজি গৈ থাকা 1606ত ব্ৰিটিছবিলাক ইণ্ডিয়ালৈ আহিছিলে 1606 তাৰ আগলৈকে ৱেষ্টত একো ধৰণৰ ছিগনিফিকেণ্ট ডেভেলপমেণ্ট বা ছিগনিফিকেণ্ট ডিছকাভাৰী বা ছিগনিফিকেণ্ট ইনভেনশ্যন হোৱা নাছিলে গ' এণ্ড চেক হিষ্ট্ৰী যদি কিবা হৈছিল তোমালোকে আহিলে মোক ক'ব পৰা কি ছাৰ এইটো হৈছিল চাওক এটা দুটা কিবা কিবি সৰু সুৰা হ'ব পাৰে ডাঙৰ একো হোৱা নাছিল দেন এটা পইণ্টত হৈছিল ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন হৈছিল আফটাৰ 1606 কিয় আফটাৰ দ্য ব্ৰিটিছ কেম টু ইণ্ডিয়া সিহঁতি যেতিয়া ইণ্ডিয়াত আহিলে ইণ্ডিয়াৰ গোটেই সিহঁতি দেখা পালে কি ইণ্ডিয়া ইজ আ ষ্ট'ৰ হাউচ অফ নলেজ সেই নলেজটো সিহঁতি লৈ গ'ল ইণ্ডিয়াৰ কিতাপবিলাক সংস্কৃতত যোনবিলাক কিতাপ লিখা আছিলে সেই কিতাপবিলাক ট্ৰান্সলেট কৰালে ইনটু ইংলিছ বুজি পালা এণ্ড দেন সিহঁতি সেই বস্তুবিলাক শিকিলে এণ্ড দেন দে ষ্টাৰ্টেড দেৰ ইনভেনশ্যনছ দেন দে ষ্টাৰ্টেড দেৰ ডিছকাভাৰিজ তাৰপিছত হৈছিল ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন তাৰপিছত হৈছিল ৱৰ্ল্ড ৱাৰ এতিয়া যদি মই আমেৰিকাৰ কথা অলপমান পাতিব যাওঁ এতিয়া ঠিক আছে আমেৰিকা ইজ দ্য ছুপাৰ পাৱাৰ অফ দ্য ৱৰ্ল্ড আমেৰিকাৰ পলটো আজি খোলোঁ কি আমেৰিকা ইমান পাৱাৰফুল কেনেকৈ বনিলে আমেৰিকা আৰু ৰাছিয়া এই দুখনতো ছুপাৰ পাৱাৰ আছে ঠিক আছে বহুত পাৱাৰফুল আমেৰিকা ৰাছিয়াৰ পলটো অলপমান খোলোঁ আজি কি আমেৰিকা ইমান পাৱাৰফুল কেনেকৈ বনিলে অ'কে প্ৰথম ৱৰ্ল্ড ৱাৰ টুৰ আগলৈকে মন কৰিবা নাহি ৰাছিয়া ইমান পাৱাৰফুল আছিল নাহি আমেৰিকা ইমান পাৱাৰফুল আছিল দুইটাই লাইক ঠিক ঠাক পাৱাৰফুল আছিল এনেকুৱা নহয় কি বহুত ছুপাৰ পাৱাৰ বাট আমি যেতিয়া ৱৰ্ল্ড ৱাৰ টু শেষত তেতিয়া আমি জানো কি কল্ড ৱাৰ আৰম্ভ হৈ গৈছিল দুখন ছুপাৰ পাৱাৰ আহি গৈছিল ঠিক আছে বাইপ'লাৰ ৱৰ্ল্ড বুলি কওঁ জিঅ' পলিটিক্সৰ পাৰ্ট হৈ এইবিলাক ঠিক আছে এনিৱেজ বাদ দিয়া তো কি হ'ল ৱৰ্ল্ড ৱাৰ টুৰ পিছত জাৰ্মান যোনবিলাক আছিলে ন জাৰ্মানীখন ডিভাইড কৰি দিয়া গৈছিল ইনটু টু পাৰ্টছ ইষ্ট জাৰ্মানী ৱেষ্ট জাৰ্মানী ইষ্ট জাৰ্মানীৰ ওপৰত ৰাছিয়াৰ কণ্ট্ৰল আছিল ৱেষ্ট জাৰ্মানীৰ ওপৰত আমেৰিকাৰ কণ্ট্ৰল আছিল তোমালোকে ভাবিবা কি ছাৰ এতিয়া আয়াৰকে পঢ়াই আছে আয়াৰ পঢ়াই থকা নাই বুজাই আছোঁ ঠিক আছে ভালকৈ বুজা তো যেতিয়া জাৰ্মানীখনক ডিভাইড কৰি দিয়া গৈছিল জাৰ্মান চাইণ্টিষ্টবিলাক যোনবিলাক আছিলে সেইবিলাককো ডিভাইড কৰি আমেৰিকাই লৈ গৈছিল এণ্ড ৰাছিয়াই লৈ গৈছিল এণ্ড তোমালোকে যদি অলপমান হিষ্ট্ৰী জানা তোমালোকে এইটো জানিবা কি আমেৰিকান স্পেচ প্ৰগ্ৰাম যোনটো নাছা হয় এণ্ড ৰাছিয়ান স্পেচ প্ৰগ্ৰাম যোনখিনি আছে সিহঁত ৰছকছমছ তাৰো বেছিভাগ চাইণ্টিষ্ট জাৰ্মান হয় বুজি পালা সদায় মন কৰিবা আইডাৰ জাৰ্মান হয় নহ'লে ইণ্ডিয়ান হয় কিয় এতিয়া জাৰ্মানীত ইমান নলেজেবল মানুহ ক'ৰ পৰা আহিলে ঠিক আছে প্ৰথম এইটো বুজোঁ জাৰ্মানীত আছিলে একচুৱেলি ইউৰোপৰ চবতছে নলেজেবল মানুহখিনি এতিয়া সেই মানুহখিনি ইমান ইণ্টাৰেষ্টেড কেনেকৈ আছিল মই এটা এক্সাম্পল দিম অফ শ্ৰডিংগাৰ ঠিক আছে শ্ৰডিংগাৰ জাৰ্মান আছিলে ঠিক আছে তো জাৰ্মানীত একচুৱেলি ডাইৰেক্ট এভিডেঞ্চেছ হয় তোমালোকে চাই ল'বা এইবিলাক নেটত গৈ পেলাই কি চবতছে বেছি সংস্কৃত লিটাৰেচাৰ যদি ক'ৰবাত ইউৰোপত প্ৰেভেলেণ্ট আছিলে আগতে ডেট ৱাজ জাৰ্মানী চবতছে বেছি সংস্কৃত ট্ৰান্সলেশ্যন জাৰ্মানীত কৰা গৈছে ঠিক আছে মানে সংস্কৃতৰ টেক্সটবিলাক জাৰ্মান ভাষালৈ ট্ৰান্সলেট কৰা গৈছে সিহঁতি পঢ়িছিলে ঠিক আছে
বহুত এক্সাম্পল মই তোমালোকক দিব পাৰোঁ ঠিক আছে যোনটো জাৰ্মান এয়াৰলাইন্স আছে লুফ্টহানছা দেট ইজ অলছ' টেকেন ফ্ৰম ইণ্ডিয়ান কনচেপ্ট লুফ্টহানছা ঠিক আছে এইবিলাক কিছুমান বস্তু আছে মই তোমালোকৰ পিছত হান্স মানে দুটা শ্বানৰ জৰি এইবিলাক পিছত এইবিলাক বহুত বস্তু আছে মই ইমান ডিটেইলত সোমাব খোজা নাই বাট বেছিভাগ বস্তু সিহঁতি ইণ্ডিয়াৰ পৰাই লৈছিল তুমি হিটলাৰৰ নাজি চিম্বলটো লৈ লোৱা কাৰ নিচিনা হয় তোমালোকে জানিবা ভালকৈ আই উড নট টেক দ্য নেম হিয়াৰ ঠিক আছে নাজিৰ চিম্বলটো তোমালোকে লৈ লোৱা কি হয় নাজি জাৰ্মানী চিম্বলটো তোমালোকে লৈ লোৱা কিহৰ নিচিনা লাগে তোমালোকৰ ঠিক আছে বেছি দে ৱাৰ হেভিলি ইনস্পায়াৰ্ড ফ্ৰম দ্য ভেদাছ এণ্ড ফ্ৰম দ্য গীতা শ্ৰডিংগাৰ নিজে কৈছিলে শ্ৰডিংগাৰে কি হি ইজ হেভিলি ইনস্পায়াৰ্ড ফ্ৰম দ্য ভেদাছ বুজি পালা তো জাৰ্মানীত বহুত নলেজ আছিল যোনটো আমেৰিকা আৰু ৰাছিয়াৰ পিছত ৱৰ্ল্ড ৱাৰ 2 পিছত লৈ গুচি গ'ল বুজি পালা এণ্ড তাৰ পিছতে গোটেই ৱেষ্টাৰ্ণ ৱৰ্ল্ডখন টেকনলজিকেলি বহুত চুপিৰিয়ৰ হৈ গ'ল বাট ইণ্ডিয়াত সেই নলেজটো কেতিয়াও স্প্ৰেড নহ'লে বিকজ ব্ৰিটিছে আহি পেলাই সেই যোনটো এডুকেশ্যন চিষ্টেম আছিলে আমাৰ কমপ্লিটলি ডেষ্ট্ৰয় কৰি দিলে ঠিক আছে আজিৰ ভিডিঅ'টোৰ তলত তোমালোকে কমেণ্ট কৰিবা যে এই ভিডিঅ'টো শেষ হ'ব এণ্ড তাৰপিছত যে ইউটিউবত আকৌ আহিব লাইভ ছেকশ্যনটো তোমালোকে ভিডিঅ'টো পাবা যদি তোমালোকৰ জানিব মন আছে এবাউট দি এনচিয়েণ্ট ইণ্ডিয়ান এডুকেশ্যন চিষ্টেম কেনেকুৱা আছিল এণ্ড কেনেকৈ ব্ৰিটিছে সেইটোক চিষ্টেমেটিকলি ডেষ্ট্ৰয় কৰিছিল গিভ মি এ কমেণ্ট ঠিক আছে আই ৱান্ট এভৰি ওৱান টু ন' দিছ এণ্ড মই এটা ভিডিঅ' বনাম যদি তোমালোকক লাগে এইটোৰ ওপৰত এতিয়া কমেণ্ট নকৰিবা পিছত গৈ পেলাই কমেণ্ট কৰিবা ঠিক আছে নহ'লে মই দেখোঁ তোমালোকে পিছত আহি পেলাই কমেণ্ট কৰিছা এতিয়া কমেণ্ট কৰি লাভ নাই আগতে কৰিছোঁ দেই পিছত গৈ পেলাই কমেণ্ট কৰিবা অ'কে তো যদি তোমালোকৰ শিকিব মন আছে একচুৱেলি ব্ৰিটিছে কেনেকৈ আমাৰ ইণ্ডিয়ান এডুকেশ্যন চিষ্টেমটো চিষ্টেমেটিকলি ডেষ্ট্ৰয় কৰিছিলে এণ্ড দেন এই নলেজবিলাক আমাৰ কেতিয়াও স্প্ৰেড নহ'লে যেনেকৈ ফৰ এক্সাম্পল প্লাষ্টিক চাৰ্জাৰী ইয়াতে তোমালোকে চাব পাৰা প্লাষ্টিক চাৰ্জাৰী ৱাজ ষ্টাৰ্টেড বাই এ পাৰ্চন নেম সুশ্ৰুতে লিখিছিলে এখন কিতাপ যোনখন আমি সুশ্ৰুত সমিতা বুলি কওঁ সুশ্ৰুতা সমিতা বুলি কওঁ তাতে প্লাষ্টিক চাৰ্জাৰী কিতাপ আছিল এখন দেন আয়ুৰ্বেদা ৱাজ ষ্টাৰ্টেড বাই এ পাৰ্চন নন এজ চৰককে এখন কিতাপ লিখিছোঁ যোনখন আমি চৰক সমিতা বুলি কওঁ তো এনি কাইণ্ড অফ চাইণ্টিফিক knowledge you want to go back to was started here in India বুজি পালা পিৰিয়ড অ'কে মুভিং অন আৰু তোমালোকে আৰু কেইটামান চোৱা জমেট্ৰি ট্ৰিগনমেট্ৰি আমাৰ এক্সাম্পল IVC পিৰিয়ডৰ পৰা আছে আৰ্যভট্টৰ পিছত লিখিছিলে কিন্তু ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পৰা আমি ইয়াৰ এক্সাম্পলছ পাওঁ ঠিক আছে দেন থিয়ৰী অফ এটম চোৱা আল্টিমেট বস্তু কান্নাট বুলি এটা মানুহ আছিল যোনে লিখিছিলে এই বস্তুটো থিয়ৰী অফ এটমিক থিয়ৰী পৰাই চব বস্তু বনে নিউক্লিয়াৰ পাৱাৰ আমি কালি কথা পাতিছিলোঁ চব বস্তু ইয়াৰ পৰাই বনে কান্নাট বুলি এটা মানুহ আছিল যোনে লিখিছিলে এইবিলাক কথা ঠিক আছে উড ষ্টিল এটা বহুত ফেমাছ ষ্টিল আছে যোনটো মেটেলাৰ্জি যোনটো কেমিষ্ট্ৰি বুলি আমি কওঁ কেমিষ্ট্ৰি এটা মানুহ আছে নাগাৰ্জুনা ঠিক আছে নাগাৰ্জুনা বুলি এজন মানুহ আছিল যোনে আমাৰ কেমিষ্ট্ৰিত হি ৱাজ নন এজ এ এলকেমিষ্ট অৰ কেমিষ্ট্ৰি এক্সপাৰ্ট ইন ইণ্ডিয়া ঠিক আছে যোনে কেমিষ্ট্ৰিও ইণ্ডিয়াত ষ্টাৰ্ট হৈছিল ফিজিক্সো ইণ্ডিয়াত এভৰিথিং ষ্টাৰ্টেড ইন ইণ্ডিয়া ঠিক আছে এতিয়া মই যদি খুচৰিব যাওঁ মই বহুত নাম ল'ব পাৰোঁ আই এম জাষ্ট গিভিং ইউ লিমিটেড নেমছ তোমালোক ইমানো দৰকাৰ নাই এইবিলাক বস্তু ডাইৰেক্টলি এইবিলাকৰ ওপৰত কুৱেশ্যন নাহে সেইকাৰণে মই বেছি ডিটেইলছত দিয়া নাই আৰু তোমালোকে জানিবৰ কাৰণে মই তোমালোকক বহুতখিনি ইনফৰ্মেশ্যন আজি দি দিছোঁ অ'কে তাৰ লগতে তোমালোকে চোৱা ডিপ্ল'মেচি চাইকলজি অৰ্থশাস্ত্ৰ ৰিটেন বাই হুম কৌটিল্য অৰ্থশাস্ত্ৰ তাত ডিপ্ল'মেচি দ্য বুক অফ ডিপ্ল'মেচি দ্য বুক অফ চাইকলজি বহুত মানুহে ভাবে ছিগমণ্ড ফ্ৰইড ইজ দ্য ফাদাৰ অফ চাইকলজি বাবা শুনা অৰ্থশাস্ত্ৰ পঢ়া চাইকলজি কি হয় বুজি পাই যাবা বুজি পালা যোনে এটা ভাবে চাইকলজি ষ্টুডেণ্ট কিমান আছে যোনে ভাবে ছিগমণ্ড ফ্ৰইড কাৰ্ল ইউং আৰ দ্য ফাদাৰ অফ চাইকলজি এবাৰ অৰ্থশাস্ত্ৰ পঢ়িছোৱা চাইকলজি বাপ হয় এখন বুজি পালা ভালকৈ ভাবি চোৱা তোমালোকে তো আই হোপ তোমালোকে বুজি পাইছা কি এনচিয়েণ্ট ইণ্ডিয়া কিমান বেছি এটা এডভান্স আছিল ইন টাৰ্মছ অফ চায়েন্স এণ্ড টেকনলজি ফৰ এক্সাম্পল মই মেটেলাৰ্জিকেল এক্সাম্পল এটা তোমালোকক দিওঁ আমাৰ যোনটো কুটুব মিনাৰ আছে কুটুব মিনাৰৰ কমপ্লেক্সত এটা বস্তু আছে যোনটোক আমি আইৰণ পিলাৰ বুলি কওঁ দ্য আইৰণ পিলাৰ অফ মেহৰলি গুপ্তা পিৰিয়ডৰ সময়ত বনিছিলে সেই পিলাৰটোত এতিয়ালৈকে নৰ্মেলি কি হয় লোহাত কি হয় ৰাষ্ট লাগি যায় সেইটো এতিয়ালৈকে ৰাষ্ট লগা নাই চাইণ্টিষ্ট পগলা হৈছে কি বনাল কেনেকৈ এইটো চাইণ্টিষ্টে ভাবি আছে কি এইটো বনাল কেনেকৈ সিহঁতি কি এতিয়ালৈকে ৰাষ্ট লগাই নাই সেইটোত বুজি পালা এটা এক্সাম্পল দি আছোঁ দেৰ আৰ থাউজেণ্ডছ অফ এক্সাম্পলছ বুজি পালা বুৰ্বক বনাইছে ক্লাইমেট কনচাৰ্ণ দেখাই পেলাই য়েছ এক্সেক্টলি ইট ইজ এ প্ৰচেছ ফৰ নিউ ইকনমিক চেলেঞ্জেছ ছুপাৰ পাৱাৰ প্ৰপাগেণ্ডা য়েছ এটলিষ্ট বুজি পাইছা চ' এতিয়া ডক্টৰ বুৰু হিপক্ৰেটিক অৰ্থ নলয় চৰক শপথ লওক যি লওক বা এইবিলাক পিছৰ কথা হিপক্ৰেটিক অৰ্থ এইবিলাক যি নহওক ঠিক আছে বাট আল্টিমেটলি তোমালোকে এটলিষ্ট এটা বস্তু বুজি পাইছা কি ইণ্ডিয়া এটা পইণ্টত কিমান এটলিষ্ট পাৱাৰফুল আছিলে ঠিক আছে আমি এতিয়া কিমান বেকৱাৰ্ড গৈ আছোঁ ৰেডাৰ দেন মুভিং ফৰৱাৰ্ডছ তো দি অনলি ৱে মই তোমালোকক ক'ব গৈ আছোঁ চিন্স আজি মোৰ লাষ্ট ক্লাছ হ'ব তোমালোকৰ লগত ইন দিছ ছিৰিজ অফ প্ৰিলিমছ ক্ৰেছ কোৰ্চ ঠিক আছে কি এটা বস্তু সদায় ক'ম কি প্লিজ এডপ্ট দি ইণ্ডিয়ান কালচাৰ মানে এটলিষ্ট ন' এবাউট দি ইণ্ডিয়ান কালচাৰ ঠিক আছে তোমালোকে এটলিষ্ট নিজৰ কালচাৰটোৰ কথা অলপমান জানিব লাগে কি ইণ্ডিয়াখন এটা পইণ্টত কিমান পাৱাৰফুল আছিল তেতিয়াহে আমি যেতিয়া পচিবিলিটি জানিম তেতিয়াহে আমি গম পাম কি আমি কি কৰিব পাৰোঁ আৰু বুজি পালা তো এটলিষ্ট ন' দ্য হিষ্ট্ৰী অফ ইণ্ডিয়া প্ৰপাৰলি বুজি পালা অকল কোন ৰজাই ক'ত কাজিয়া কৰিলে সেইটো জানাটোকে হিষ্ট্ৰী নকয় মই বাৰে কৈ আছোঁ গেট আউট অফ দিছ ট্ৰেডিশ্যনেল ৱে অফ এডুকেশ্যন কি অকল কোন ৰজাই ক'ত কাজিয়া কৰিলে ক'ত মৰিলে সেইটোৱে পঢ়ি আছোঁ আমি
Get out of this traditional way of education. Take the real knowledge that is out there. বহুত বস্তু আছে কেনেকৈ পঢ়িব লাগে কি কৰিব লাগে. Join my Telegram group if you have not joined it. ঠিক আছে আগৰ ভিডিঅ'ৰ লগত তোমালোকে লিংকটো পাই যাবা. আজিৰ ভিডিঅ'টো দিয়া নহ'ল, I'm very sorry. ঠিক আছে Telegram গ্ৰুপটো জইন কৰা, তাতে মই বহুত বস্তু দি থাকোঁ. ঠিক আছে তো take the real knowledge that is out there and learn about the Indian culture. That is what I have to say. ঠিক আছে okay now পটাপট আমি দুটামান PYQs solve কৰোঁ কিবা যদি আছিলে আগত. ঠিক আছে প্ৰথম তোমালোকে চাব পাৰা UPSC Prelims 2022 question. Consider the following statements. Gujarat has the largest solar park in India. Kerala has a fully solar powered international airport. Goa has the largest floating solar photovoltaic power project in India. কোনটো আনসাৰ হয় মোক পটকে দিয়া. স্যাৰ ইমান নলেজ থকাৰ পাছতো আমি কেনেকৈ পাছ কৰি থাকি গ'লোঁ সেইটো বুজাবৰ কাৰণে তোমালোকক মই মডাৰ্ণ হিষ্ট্ৰী অলপমান বুজাব লাগিব. ঠিক আছে কি কেনেকৈ ব্ৰিটিছবিলাকে আমাক আমাৰ ইণ্ডিয়ানছ হৈ পেলাই ইণ্ডিয়ানছবিলাকৰ কিছুমান ইনহেৰেণ্ট প্ৰব্লেম আছে যোনবিলাক আজিৰ দিনতো আছে. আমি হিষ্ট্ৰী কিয় পঢ়োঁ? হিষ্ট্ৰী আমি এইটো কাৰণে পঢ়োঁ কি যোনবিলাক ভুল আমি এটা পইণ্টত কৰিছিলোঁ সেই ভুলবিলাক যাতে আমি ৰিপিট নকৰোঁ. ঠিক আছে কিন্তু ইণ্ডিয়াৰ মানুহে এতিয়াও হিষ্ট্ৰীৰ পৰা একো শিকাই নাই. ডেট ইজ দ্য প্ৰব্লেম কি আমি যোনবিলাক ভুল সেইখিনি সময়ত কৰিছিলোঁ আমি সেইবিলাকো এতিয়াও ৰিপিট কৰিছোঁ. এটা ভুলটো মই এইমাত্ৰ ক'লোঁ, নট এডপ্টিং দ্য ইণ্ডিয়ান কালচাৰ. আমি সদায় ফেচিনেটেড হয় বাই দ্য ৱেষ্টাৰ্ণ কালচাৰ. আগতেও আমি সেইটো আছিলোঁ, ব্ৰিটিছ আহিছে বগা মানুহ আমি সেইটো ভাল লাগে. আৰে ভাই তে ভাল লাগে দি গ'ল 200 বছৰ মানুহটো আমাক, বুজি পালা? ভালকৈ বুজা. তো এতিয়াও আমি ৱেষ্টাৰ্ণ কালচাৰ ফ'ল' কৰি গৈ আছোঁ. এতিয়াও আমাৰ মানুহবিলাকে নাজানে কি. এতিয়া মই এটা এক্সাম্পল দিওঁ, মহাকুম্ভ হৈ আছে. কুম্ভ কিয় হয়, কি কাৰণে হয়, ক'ত হয় মানুহে নাজানে, কিন্তু কল্ড প্লে কনচাৰ্টৰ কথা চব মানুহে জানে, বুজি পালা? এতিয়াও চোৱা আমি ৱেষ্টাৰ্ণ কালচাৰৰ প্ৰতি বেছি ইণ্টাৰেষ্টেড, নট ইন দি ইণ্ডিয়ান কালচাৰ, বুজি পালা? দ্যাট ইজ এ বিগ প্ৰব্লেম. এটা প্ৰব্লেমটো মই এই মাত্ৰ কৈ দিলোঁ আৰু 100টা প্ৰব্লেম মই ক'ব পাৰোঁ. তো সেই প্ৰব্লেমবিলাকৰ কাৰণে আমি পিছ পৰি থাকি গ'লোঁ. Sir, but the ancient education system was only for high caste people, low class people were treated as lower animals. Okay. তপন এইটো বস্তু কৈছা ভেৰি ইণ্টাৰেষ্টিং. এনচিয়েণ্ট এডুকেশ্যন ছিষ্টেমটো যদি অকল লোৱাৰ ক্লাছৰ মানুহৰ কাৰণে হ'ল হয়, মই এটা তোমালোক কথা সুধি আছোঁ, যদি এনচিয়েণ্ট এডুকেশ্যন ছিষ্টেমটো অকল লোৱাৰ ক্লাছ মানুহৰ কাৰণে হ'ল হয়, গুপ্তা পিৰিয়ডৰ সময়ত কিয় ইমান স্কলাৰ্ছ ওলাইছিল যোনবিলাক লোৱাৰ ক্লাছৰ আছিল? ফৰ এক্সাম্পল আমি অলপ আগতে সুশ্ৰুতৰ কথা পাতিলোঁ. সুশ্ৰুত ৱাজ ফ্ৰম আ ভেৰি ভেৰি ল' ক্লাছ, স্পেচিফিকেলি ফ্ৰম দ্য আনটাচেবলছ, বুজি পালা? সুশ্ৰুতক কি কৰিছিল, মই অলপ কাহানি কওঁ তোমালোকক. সুশ্ৰুতক কি কৰিছিল, গাঁৱৰ মানুহবিলাকে গাঁৱৰ পৰা বাহিৰত ওলাই দিছিলে. কিয় জানা? বিকজ সুশ্ৰুতে যোনখন জেগা সুশ্ৰুতে চামিতাখন লিখিছে, প্লাষ্টিক চাৰ্জাৰী কিতাপখন লিখিছিল. এতিয়া আগৰ দিনতো এনেকুৱা ফেঞ্চি হস্পিটেল নাছিল য'ত সি প্লাষ্টিক চাৰ্জাৰী কৰিব. সি কি কৰিছিল, এই যেতিয়া কাজিয়া হয়, ৱাৰ হয়, তেতিয়া যোনবিলাক ডেড বডি মৰি যায়, ঠিক আছে, কোনোবা মানুহ এটা, সেইবিলাক ডেড বডিবিলাক কি কৰা যায়, আগতেতো জ্বলাই নিদিছিলে, আগতে কি কৰিছিল পানীত উটাই দিয়ে ডেড বডিবিলাক, ঠিক আছে, আগৰ দিনত. তো যেতিয়া সেই ডেড বডিবিলাক পানী দি উটি আহে, সুশ্ৰুতে সেই ডেড বডিবিলাক উঠাই আনে, ঠিক আছে. এতিয়া কোনোবা এটা ডেড বডিত যেনিবা কাণ এখন নাই, বেলেগ এটা ডেড বডিৰ পৰা সি কাণখন কাটি পেলাই ইটো ডেড বডিত লগাই দিলে, বুজি পালা? তো সি সেইবিলাক কাম কৰি থাকিছিলে আগতে সুশ্ৰুতে. তো মানুহবিলাকে তাক বহুত বেয়া পাইছিল, কি মৰা মানুহ বা কাটা কটা কৰি থাকে, বুজি পালা? হি ৱাজ ফ্ৰম আ লোৱাৰ ক্লাছ. কিন্তু সি শিকিল কেনেকৈ এইবাৰ মোৰ বস্তু? তো এইটো যোনটো কথা, যোনটো ব্ৰিটিছে স্প্ৰেড কৰা বস্তু, আকৌ কি ইণ্ডিয়াত কাষ্ট ছিষ্টেমটো বহুত ষ্ট্ৰিনজেণ্ট আছিল, কোনে ক'লে? ক'ৰবাৰ গম পালা? ব্ৰিটিছে কোৱা বস্তুৱে গম পাইছা ন? কিতাপত যি লিখা আছে সেইটোৱেতো কৈছা নে তুমি নিজে ৰিচাৰ্চ কৰিছা কি ইণ্ডিয়াত কাষ্ট ছিষ্টেমটো কেনেকুৱা আছিলে, বুজি পালা? তো সেই ব্ৰিটিছে কোৱা কথা নাযাব, মই বাৰে বাৰে কৈছোঁ. আকৌ এটা ভুল, আৰু এটা ভুল, ছেকেণ্ড ভুল তোমাৰ মুখৰ আগত, কি যি পঢ়ি আহিছোঁ ন সেইটো অলপ তুমি আনলাৰ্ণ কৰিব লাগিব, টু লাৰ্ণ দ্য ৰিয়েল নলেজ. কোনে ক'লে আমাৰ কাষ্ট ছিষ্টেম আছিল? কাষ্ট ছিষ্টেমটো বেয়া আছিল, য়েছ, প্ৰব্লেমেটিক আছিল, য়েছ, হাইৰাৰ্কিকেল আছিল, য়েছ, কিন্তু কাষ্ট ছিষ্টেমটো এক্সেক্টলি সেনেকুৱা নাছিল যেনেকৈ ব্ৰিটিছে আমাক ডেছক্ৰাইব কৰে, বুজি পালা? তো ইয়াত এটা অল্টাৰনেটিভ হিষ্ট্ৰী আছে যোনটো আমাক পঢ়াব নিদিয়ে বা বহুতখিনি তোমালোকক নপঢ়াই, জানিব নিদিয়ে তোমালোকক, বুজি পালা? দ্যাট ইজ এ বিগ প্ৰব্লেম ইন ইণ্ডিয়া, another big problem of India. Okay. I think caste system of Indian system was the biggest barrier of development. No, that is not the biggest barrier of development. India's biggest barrier of development is the mindset of the people. মই ডাইৰেক্টলি কৈ আছোঁ, মই শ্বৰ্টত কৈ আছোঁ, এতিয়া মই ডাঙৰকৈ এক্সপ্লেইন কৰিব এইটো সময় নাই, বাট দ্য মাইণ্ডছেট অফ দ্য পিপল ইজ দ্য বিগেষ্ট বেৰিয়াৰ. ঋগবেদিক টাইমত কাষ্ট ছিষ্টেম নাছিল, ঋগবেদিক টাইমত কাষ্ট ছিষ্টেম নাছিল, য়েছ, তাৰপিছত কাষ্ট ছিষ্টেম আহিছে ইন দ্য লেটাৰ ভেদিক পিৰিয়ড. আমি কৰিছোঁ এইখিনি বস্তু অলৰেডি, ঠিক আছে? অ'কে, এই আনচাৰটো কিমানে দিব পাৰিবা? কিমান মানুহে এই আনচাৰটো দিব পাৰিবা? পটককৈ মোক আনচাৰটো দিয়া. অ'কে, আই হোপ তোমালোকে বুজি পাই আছা ন? তোমালোকে ৰিলেট কৰা নে মই কি কৈ আছোঁ? অ'কে, মই আনচাৰ দেখাই দিলোঁ. অ'কে, এনিৱেজ, 2 only is the answer. নেক্সটটো কৰা, ঠিক আছে? অ'কে, নেক্সটটো কৰা. UPSC 2024 কুৱেশ্যন আছিল. কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট: বেটাৰী ষ্টোৰেজ, বায়োমাছ জেনেৰেটৰ্ছ, ফুৱেল চেলছ, ৰুফটপ ছ'লাৰ ফটোভল্টিক চেলছ. How many of the above are considered distributed energy resources? Okay, very interesting. এইটো বস্তু আনচাৰ কৰা মোক এতিয়া. অ'কে, আই হোপ তোমালোকে বুজি পাই আছা. আপুনি এইখিনি কথা এনফৰ্চমেণ্ট ক্লাছত অল্টাৰনেটিভ হিষ্ট্ৰী বিৰাট বঢ়িয়াকৈ কৈছিলে. মই মোৰ ক্লাছবিলাকত এইবিলাক বস্তু কওঁৱেই নৰ্মেলি.
মই এইবিলাক বস্তু নৰ্মেলি ক্লাছবিলাকত অলপ কওঁ বিকজ এইবিলাকৰ ওপৰত ডাঙৰকৈ মই কেতিয়াও কোৱা নাই যিমানখিনি মই পাৰোঁ মানুহখিনি সিমানখিনি মই এৱেৰ কৰাই দিওঁ তাৰপিছত মানুহখিনি ইণ্টাৰেষ্টৰ কথা সিহঁতি কিমান নিজে পঢ়ি লয় এইবিলাক বস্তু ঠিক আছে যদি মই এইবিলাকৰ ওপৰত ভিডিঅ'জ বনাওঁ আচলতে মই ভিডিঅ'জ বনাব খোজা নাই এইবিলাকৰ ওপৰত মই ডাইৰেক্টলি কথা পাতিব খুজিছোঁ মানুহৰ লগত এইবিলাক বস্তু লৈ ঠিক আছে একচুৱেলি আই ন' কি বহুত মানুহৰ ইণ্টাৰেষ্ট আছে এইটো ফিল্ডত বা এইবিলাক বস্তু জানাত এণ্ড একচুৱেলি দে শুড ন' অলছ' বিকজ দিছ ইজ ওৱান অফ দ্য বিগেষ্ট প্ৰব্লেম কি ইণ্ডিয়াই নিজৰ মানুহবিলাকে নিজৰ কালচাৰটোৰ কথাই নাজানে ওৱান অফ দ্য বিগেষ্ট প্ৰব্লেমছ দেট ইজ আউট দেৰ বিগেষ্ট প্ৰব্লেম ঠিক আছে এতিয়াও উই আৰ ড্ৰন টুৱাৰ্ডছ দি ৱেষ্টাৰ্ণ কালচাৰ মোৰ দেন দি ইণ্ডিয়ান কালচাৰ এণ্ড দেট ইজ দ্য প্ৰব্লেম তাতেই গোটেই প্ৰব্লেমখিনি আহি যায় আমাৰ অ'কে অ'কে এইটো কোনটো হ'ব এ বি চি ডি পটককৈ অল ফ'ৰ গোটেইকেইটাই ডিষ্ট্ৰিবিউটেড এনাৰ্জি চ'ৰ্চ একদম চিম্পলকৈ বুজা না ঠিক আছে তোমালোকে এতিয়া চোৱা কোনকেইটা বেটাৰী ষ্ট'ৰেজ ডিষ্ট্ৰিবিউট কৰে বায়'মাছ জেনেৰেটৰ ডিষ্ট্ৰিবিউট কৰে ফুৱেল চেলছ ডিষ্ট্ৰিবিউট কৰে ঠিক আছে চাৰিটা বস্তুৱে আমাৰ ডিষ্ট্ৰিবিউট কৰে বস্তুকেইটা ঠিক আছে এইটো ওৱান দি দিছে কনচিডাৰ দ্য ফলোইংটো ওৱান নহয় অল ফ'ৰ হয় আনচাৰ ঠিক আছে ভুল লিখা আছে অলপ কুৱেশ্যনটো অ'কে নাও APSC ই লিখা আছে আই এম ভেৰি চৰি APSC Prelims 2022 কুৱেশ্যন দ্য লাৰ্জেষ্ট চ'ৰ্চ অফ পাৱাৰ ছাপ্লাই ইন ইণ্ডিয়া ইজ ভেৰি ইজি তোমালোকে অলৰেডি জানা ঠিক আছে পটককৈ কৰিয়ে দিওঁ থাৰ্মেল পাৱাৰ আমি জানোৱে কি চবতছে বেছি থাৰ্মেল পাৱাৰ হয় ইজ দি আনচাৰ ঠিক আছে Prelims 2025 অৰ কুৱেশ্যন হয় which policy supports solar and wind energy initiatives in India এইটো 2024 হয় একচুৱেলি দিছ নট 25 এক্সামেই হোৱা নাই ঠিক আছে কোনটো which of the policy supports solar and wind energy initiatives in Assam Renewable Energy Policy North East Solar Development Policy National Climate Resilience Framework and Assam Energy Conservation Act কোনটো হ'ব আনচাৰ পটককৈ তোমালোকে দিব পাৰা okay so it's a Assam Renewable Energy Policy 2022 okay so I hope ঠিক আছে with this I hope we have come to an end of science and technology ঠিক আছে মোৰ লগত তোমালোকৰ লাষ্ট ক্লাছ আজি ইয়াতে ঠিক আছে তো সেইকাৰণে মই আজি এনচিয়েণ্ট ইণ্ডিয়ান টেকনলজিৰ কথা তোমালোকৰ অলপমান পাতিলোঁ মোৰ এটা বহুত ইম্পৰ্টেণ্ট মটিভ কেইটামান বস্তু তোমালোকে মনত ৰাখা বিফৰ আই গো ঠিক আছে ফাৰ্ষ্ট থিংছ ফাৰ্ষ্ট কি সদায় পঢ়িবা ঠিক আছে পঢ়াটো কেনেকৈ কৰিব লাগে ডোণ্ট ষ্টাডি লাৰ্ণ থিংছ পঢ়া শুনা কৰিব দৰকাৰ নাই শিকা বস্তুবিলাক যিয়ে হয়তো তোমালোকে চিলেবাছটো ডাঙৰ টাইপ লাগিছে ইউ ডোণ্ট হেভ টু ষ্টাডি দ্য চিলেবাছ ইউ টু জাষ্ট লাৰ্ণ দ্য থিং চিলেবাছ জাষ্ট শিকিব লাগে ছেকেণ্ড থিং যেতিয়াই পঢ়া এই এক্সামবিলাকৰ কাৰণে ডোণ্ট গেট ইন টু আ ৰেট ৰেচ এটা ৰেট ৰেচত পৰি নাযাবা মই ইয়াৰ লগত কম্পিট কৰিম তাৰ লগত কম্পিট কৰিম কাৰো লগত কম্পিট কৰিব দৰকাৰ নাই কাকো একো প্ৰুফ কৰি দেখাব দৰকাৰ নাই লাৰ্ণ এনজয় দ্য জাৰ্ণি এনজয় দ্য প্ৰচেছ এনজয় লাৰ্ণিং নিউ থিংছ সদায় নিজৰ নলেজটো ইনক্ৰিজ কৰা এক্সামত চিলেকশ্যন হয় নহয় বহুত পিছৰ কথা ঠিক আছে নলেজটো নিজৰ ইনক্ৰিজ কৰি গৈ থাকা কনচেপচুৱেলি বস্তুবিলাক বুজা ফেক্চুৱেলি নোসোমাবা ঠিক আছে যিকোনো ছাবজেক্টে হওক এইকেইটা বস্তু যদি সদায় মনত ৰাখা এণ্ড তাৰ লগতে কনচিডাৰ হোৱাট আই জাষ্ট ছেড কি ইণ্ডিয়াৰ নলেজটো ইণ্ডিয়াৰ কালচাৰটো ইণ্ডিয়াৰ যোনটো এনচিয়েণ্ট নলেজ আছে সেইটো শিকিবৰ কাৰণে অলপমান ট্ৰাই কৰা আই ন' চবৰে ইণ্টাৰেষ্ট আছে ঠিক আছে আই ন' চবৰে ইণ্টাৰেষ্ট আছে তো এই বস্তুটো শিকিবৰ কাৰণে ট্ৰাই কৰা নিজৰ এটা স্কিল ডেভেলপ কৰা বাৰে বাৰে কৈ আছোঁ নিজৰ এটা স্কিল ডেভেলপমেণ্টত ফ'কাছ কৰা দিছ ইজ দ্য টাইম এইটো যোনটো তোমালোকৰ পিৰিয়ড হয় এই টাইমটোত তোমালোকৰ নিজক ডেভেলপ কৰা সময়ত বেছি লগোৱা এণ্ড বেছি লগাব লাগে তোমালোকে ৰেডাৰ দেন ফটোৱা বস্তুবিলাক যোনবিলাক আমাৰ ছ'চিয়েল মিডিয়াত চলি আছে তো সেইবিলাক অলপমান এভইড কৰা ষ্টে আৱে ফ্ৰম প্ৰপাগেণ্ডাছ এজ ফাৰ এজ পচিবল এতিয়া প্ৰপাগেণ্ডা তোমালোকে কেনেকৈ বুজিব লাগে সেইটো অকল জিঅ' পলিটিক্সৰ বস্তু হৈ যায় বাট এনিৱেজ তো এইটো পিছৰ কথা বাট ষ্টে আৱে ফ্ৰম প্ৰপাগেণ্ডাছ ফ'কাছ অন ইয়ৰ ডেভেলপমেণ্ট ইয়ৰ কনচেপচুৱেল নলেজ ডেভেলপমেণ্ট দেট ইজ অল আই হেড টু চে এণ্ড আই হোপ কি ইয়াৰ পিছত আমি আকৌ কেতিয়াবা লগ পাম আকৌ কেতিয়াবা ক্লাছ কৰিম ঠিক আছে তো তোমালোকৰ যদি কিবা কুৱেৰিজ থাকে কিবা কমেণ্টছ থাকে আফটাৰ দিছ আই ৱান্ট টু ন' আফটাৰ এই ভিডিঅ'টো নিদিবা বিকজ ভিডিঅ'টো শেষ হৈ গ'লে কমেণ্টবিলাক মই দেখা নাপাওঁ সেইটো কাৰণে মই এইটো ভিডিঅ'ত দিব কোৱা নাই বাট যেতিয়া এই ভিডিঅ'টো শেষ হ'ব আজি এণ্ড লাইভ ছেকশ্যনটোত আমাৰ CSAP লাইভ ছেকশ্যনটো তোমালোকে দেখা পাবা তাতে তোমালোকৰ ফিডবেক এণ্ড তোমালোকৰ যদি কিবা কুৱেৰিজ আছে বা কিবা কমেণ্টছ আছে তো সেইবিলাক তোমালোকে দিবা তোমালোকে মোৰ পৰা যদি আৰু কিবা শিকিব খোজা এনি টপিক দেট ইউ উড লাইক টু লাৰ্ণ উইথ মি অৰ ন' উইথ মি তোমালোকে সেইবিলাক তাতে দিব পাৰা এণ্ড আই উড চিয়'ৰলি ট্ৰাই টু ব্ৰিং ইন এ ভিডিঅ' যেনেকৈ মই অলৰেডি ক'লোঁ কি ইণ্ডিয়ান এনচিয়েণ্ট এডুকেশ্যন চিষ্টেমটো কেনেকুৱা আছিল কেনেকৈ সেইটো ব্ৰিটিছে ডেষ্ট্ৰয় কৰিছিল এইবিলাকৰো যদি তোমালোকে জানিব খুজিছা আই উড ভেৰি মাছ লাইক টু ব্ৰিং ইন এ ভিডিঅ' এণ্ড যদি IR বা ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ তোমালোকে মোৰ লগত পঢ়িব খোজা তো সেইটো মই আনিব ট্ৰাই কৰিম যদি তোমালোকক লাগে বাট আই শুড চি দ্য কমেণ্টছ দে ঠিক আছে তো যিমান মানুহ যাৰ ইণ্টাৰেষ্ট আছে প্লিজ লিভ এ কমেণ্ট ঠিক আছে ইমানখিনি কৰিব পাৰা মোৰ কাৰণে টেলিগ্ৰাম চেনেলৰ নেমটো এবাৰ ক'ব চোৱা মোৰ নেমটো বিচাৰিলে মোৰ কিবা এটা প্ৰব্লেম আছে মোৰ টেলিগ্ৰাম চেনেলৰ নেমটো দিলে এবাৰ নাহে তো তুমি আমাৰ লাষ্ট ভিডিঅ'টোত যোৱা তাতে মই লিংকটো আজি মই লিংকটো দিব পাহৰি গ'লে আই এম ভেৰি চৰি লাষ্ট ভিডিঅ'টোত গ'লে মোৰ টেলিগ্ৰাম চেনেলৰ এটা লিংক পাবা তাতে তোমালোকে মোৰ লগত ডাইৰেক্টলি কানেক্ট কৰিব পাৰা ইফ ইউ ৱান্ট এনি কাইণ্ড অফ গাইডেন্স ঠিক আছে অ'কে চ' উইথ দিছ
লেটছ এণ্ড দ্য ষ্ট্ৰীম। থেংক ইউ এভৰি ওৱান ফৰ জইনিং।